All right, good evening everyone, good evening and welcome to a very important session today. So we are going to understand some very important topics, some very important sections that we need to know or that we need to cover from APSC CCE Prelims perspective. Okay, so আজি আমাৰ যোনটো টপিক হয়, আজি আমাৰ যোনটো সেশন হয়, এটা বিৰাট crucial important এটা সেশন হয় regarding understanding all the important sections topics আৰু আমি এটা বিৰাট important aspect এটা কৰিম regarding আমাৰ trend analysis for APSC Prelims. Okay, so আমাৰ এতিয়া পৰীক্ষালৈ just অলপ কম হ'ব but দুমাহ, ঠিক আছে, so 2 months left for our APSC Prelims. So in this particular period, এইটো যোনটো আমাৰ period হয়, দুমাহৰ যোনটো period আছে, just 3-4 days lesser, এই দুমাহৰ যোনটো period আছে আমাৰ এটা বিৰাট crucially important আমাৰ এইটো period হয়. Okay, so আমাৰ এই পিৰিয়ডটো আমি strategically, holistically আৰু আমি একদম properly আমি আমাৰ টাইম যোনটো আমি ডেডিকেট কৰিব লাগে for different sections, for various sections, সেইবিলাক আমি অলপ ভালকে চোৱাচিতা কৰিব লাগিব. But however, আজি আমাৰ যোনটো section হয় বা আজি আমাৰ যোনটো session আজি আমি লবলৈ খুজিছো বা আজি আমি ডিসকাস কৰিম যোনটো টপিকৰ ওপৰত, সেইটো হ'ল আমাৰ polity is a very important part of course. So আমাৰ যোনটো Indian polity হয়, Indian polity যিবিলাক sections আছে বা আমাৰ Indian polity যিবিলাক questions আছে, আমাৰ APSC বহুত ফোকাস দিয়ে. Okay, of course আমি এটা গম পাম, আমি এটা trend analysis বুলি এটা বস্তু এটা আছে আমাৰ, so এটা আমি এটা just in the next 5 minutes আমি গম পাম trend analysis এটা কৰিম, কেনেকুৱা ধৰণৰ questions আমি এক্সপেক্ট কৰিব পাৰো বা কেনেকে কোৱেশ্চন এটা ফ্ৰেম কৰিব পাৰে, ওকে, হেইটো আমি ইনফ্যাক্ট বুজি পাম. ইনফ্যাক্ট মই যেতিয়া ক্লাसेছ লওঁ, ঠিক আছে, মই যেতিয়া এটা সেশন লওঁ, মই যেতিয়া ক্লাसेছ লওঁ, তো তেতিয়া মই ষ্টুডেন্ট সকলক মই এই কথাটো কওঁ যে পলিটিৰ নিচিনা বস্তু বা সাপোজ জিওগ্ৰাফিৰ নিচিনা বস্তু বা হিষ্ট্ৰি নিচিনা বস্তুবিলাক যেনেকুৱা থাকে না, সেকশনছ বিলাক যেনেকৈ থাকে বা সাবজেক্টছ বিলাক যেনেকুৱা থাকে, তো তাতে আমাৰ এৰাউণ্ড যদি আমি ভালকে প্ৰিপাৰেশ্যন এটা কৰোঁ, মানে ভালকে যদি আমি একান্ত মনেৰে যদি আমি যদি প্ৰিপাৰেশ্যনটো যদি কৰোঁ নহয়, মানে truthfully ক'বলৈ গ'লে 95% মানে actually common পেলাব পাৰি ইয়াতে, ঠিক আছে, 95, sometimes it goes up to 100. Okay, but sometimes কি হয়, question গোটেইকেইটা question common পেলাবলৈ, exactly common পেলাবলৈ অলপ দিগদাৰি হয়, but definitely আমি যদি strategically যদি prepare কৰোঁ 95% minimum, ঠিক আছে, minimum আৰু it can go up to 97-98% in fact common পেলাব পাৰি depending on আমাৰ প্ৰিপাৰেশ্যনটো কেনেকুৱা হয়. 100% বুলি ক'বলৈ অলপমান দিগদাৰি হয়, ঠিক আছে, মই যদি ৰিয়েলিষ্টিক সেন্স অফ টাৰ্মছত চাওঁ, বাট সেই কথাটোকে বুজিবলৈ আমি আজিৰ সেশনটো আজি আমি স্টাৰ্ট কৰোঁ, সেইটো হ'ল আমাৰ স্কোৰিং টপিকস ফ্ৰম ইণ্ডিয়ান পলিটি আৰু আমাৰ ষ্ট্ৰেটেজিটো কেনেকুৱা হ'ব লাগে. ওকে, সো এই আজিৰ যোনটো সেশন হয়, যদি তোমালোকৰ কিবা যদি ডাউট থাকে, যদি আজি যদি কিবা কোৱেশ্চনছ থাকে, কোৱেৰিজ থাকে, প্লিজ ফিল ফ্ৰী টু আস্ক মি ইন দ্য কমেণ্ট সেকশ্যন. সো ইয়াতে আজি আমাৰ সেকশ্যনটো স্টাৰ্ট কৰাৰ আগত এইটো ইনফৰমেশ্যন আমাৰ মই দিব খোজো ডেট ফ্ৰম Advait IAS আমাৰ প্ৰিলিমছ, আমাৰ সেই প্ৰিলিম চেণ্টাৰৰ পৰা যোনটো আমাৰ MCQ বা যোনটো আমাৰ টেষ্ট সিৰিজ প্ৰগ্ৰাম আছে, সো আমাৰ টেষ্ট সিৰিজ প্ৰগ্ৰামত যদি তোমালোকে এনৰোল কৰিব বিচাৰিছা, সো প্লিজ গো এহেড উইথ ইট. আমাৰ একদম ইয়াতে তিনটা মেইন ইম্পৰ্টেণ্ট এছপেক্টছ আছে. ইয়াতে সেকশ্যনেল টেষ্টটো হ'ব, ফুল লেংথ টেষ্ট হ'ব আৰু আমাৰ CSET-ৰ যিবিলাক টেষ্ট আছে, সো সেইবিলাক কনচলিডেটেড এমাউণ্ট অফ 40 টোটাল টেষ্ট মানে তোমালোকক দিয়া হ'ব ইয়াতে. ওকে, সো তোমালোকে যদি এনৰোল কৰিব বিচাৰিছা, সো প্লিজ ফিল ফ্ৰী টু এনৰোল yourself and you can use this particular QR code. Okay, all right, so APSC prelims মানে আমি এটা APSC দুমাহ আছে যিহেতু, তো আমি একদম strategically বস্তুটো আমি যাব লাগিব. ইয়াতে প্ৰথম যোনটো আমাৰ এছপেক্ট হয়, ইট ইজ ৰিগাৰ্ডিং দি ট্ৰেণ্ড এনালাইচিছ. চোৱা, আমি আজি যিমানে পঢ়া শুনা নকৰোঁ কিয় বা আজি আমি যিমানে ক্লাছ পাতি কৰোঁ বা আমি কোচিং কৰোঁ, বাট আমি এই কথাটো জানিব লাগিব যে আজি আমি যিবিলাক বস্তু পঢ়ি আছোঁ, আজি আমি যিবিলাক সেকশ্যনছ কভাৰ কৰি আছোঁ, সেইটো একচুৱেলি পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়নে নহয়, বা এটা পৰীক্ষাত আমাৰ ৱেইটেজটো কোনটো ছাবজেক্টৰ পিনে বেছি থাকে. ওকে, সো এই আমাৰ সেই ট্ৰেণ্ড এনালাইচিছৰ বস্তুটো বিৰাট ইম্পৰ্টেণ্ট হয়. ওকে, সো মই দুবছৰৰ লৈছোঁ, এটা হ'ল 2023 APSC যোনটো হয় আৰু এটা হ'ল যোনটো 2024ত হোৱা APSC প্ৰিলিম যোনটো হয়. ওকে, সো ফাৰ্ষ্টত আমি 2023 আমি এই ফাৰ্ষ্টত 2023 APSC প্ৰিলিমছৰ যদি আমি ট্ৰেণ্ড এনালাইচিছটো যদি চাওঁ, আমি এই বস্তুটো দেখা পাওঁ যে আজি আমাৰ আসাম ৰিলেটেড যোনটো সেকশ্যন আছিলে, তাত চবতকৈ বেছি ৱেইটেজ আছিলে. চোৱা, ইট ৱাজ 17 কুৱেশ্যনছ,
So 2 mark ke jodi sao 17 question is a huge amount of questions de etu bahut besi hoy etu thik ase etu bahut very high amount of weightage hoy etu Assam history jodi sao yate total 10 ta question ahisile Indian polity jihetu aji ami discussion kori asu regarding Indian polity aji jodi suppose moi tumalokok dhori loisu aji jodi a baror juntu porikha hoy Indian polity suppose jodi 20 ta question ahise that means you have scored 40 marks from just Indian polity alone to he karone weightage kuntu subject ot besi weightage dibo lage hetu eta birat important aspect hoy tumalokor karone So Indian polity jodi sa amar Indian polity 16 ঠিক আছে total 16 question বহুত question ahi jayate yat eta kotha monot rakhiba amar e Assam related juntu hoy right amar Assam related to in fact Assamor context or pra oha amar duta polity question ahisle so moi yate +2 buli likhi thoi disu so Indian polity pra keta ahile 16 ta aru amar Ohomor logot related juntu polity aspect ot thoka ketaman question hetu ami discuss korim all of the episode so yate total jodi sa amar keta hele 16 17 18 so 18 questions related to polity Indian history of course yato weightage thake amar not a question a 2023 junto APSC porikha hoisile ha moi just tumalok eto highlight kori disu observe listen to me carefully yate international organization international institution international bodies or international treaties or upor specifically bahut question ahisile yate So yate swa tumalake it is not a joke swa aji ei bostu to kobolo actually olop digdari hoy thik ase eto olop man digdari hoy that aji jodi tumalake mo khuda der aji kuntu section or pa ba kuntu part or pa bahut besi question ahibo hetu mur kobolo beya hoy ba moi kobo nwarim eto moi bili ken hoy to kunu kobo nware so ketia ba etu juntu issue hoy ba etu juntu problem hoy ba etu tumiye moi decide korbo nwaro hetu ba hetu ami tumiye moi plan korbo nwaro aru ei bostu to in fact UPSC porikhar nisna porikha eta to hetu hoy so ami jodi 2019 UPSC paper khon jodi saw no hoy 2019 UPSC paper khon jodi khuliso etu eta special paper asle because UPSC 2019 ot okay tumalokor 18 questions only on agriculture aisle 18 questions so etu eta so ami 2019 UPSC পৰীক্ষাৰ যেতিয়া আমি প্ৰিলিমছৰ কোৱেশ্চন পেপাৰ খন চাও তো তেতিয়া এটো এটা হসাকে এটা স্পেশাল এটা মানে এটা আউট অফ দা ব্লু অহা এটা কোৱেশ্চন প্যাটাৰ্ন টাইপ আছিল বা আমাৰ ওয়েটেজ টু নরমালি যেতিয়া আমি ইন্ডিয়ান পলিটি ইন্ডিয়ান জিওগ্ৰাফি ইকোনমিক্স ইন্টাৰনেশ্যনেল ৰিলেশনস তোমালোকৰ আমাৰ ইকোলজি এণ্ড এনভায়ৰনমেন্ট যিবিলাক থাকে বাকি কোৰ সাবজেক্টস বিলাক সো এই 2019 ৰ এটা স্পেশাল আছিল বিকজ এটো আমাৰ 18 কোৱেশ্চনস অনলি অন ইন্ডিয়ান এগ্ৰিকালচাৰাল সেক্টৰ আহিছিল সো কেতিয়াবা কি হয় এটা সেকশনৰ ওপৰত ওয়েটেজটো বেছি থাকে সো ইয়াত যদি আমি চাও ইয়াতে মই জাস্ট এক্সাম্পল কেটা দি দিছো মানে স্পেসিফিক এক্সাম্পল ৰিয়েল এক্সাম্পল কেটা তো APSC 2023 আমাৰ সাপোজ WTO ওপৰত কোৱেশ্চনস বোৰ্ড আহিছিল ইউনাইটেড নেশনস এণ্ড ইটস অৰ্গান ঠিক আছে UNFCCC ওপৰত কোৱেশ্চন আহিছিল ইউনাইটেড নেশনসৰ ওপৰত question আহিছিলে তোমালোকৰ ট্ৰিটিজ বিলাক যিকেটা আহিছিলে ঠিক আছে ভিয়েনা কনভেনচনৰ কথা আহিছিলে ঠিক আছে ভিয়েনা কনভেনচন ওকে বন কনভেনচনৰ কথা আহিছিলে বন ট্ৰিটি ঠিক আছে সো এইটো পৰীক্ষাত আমাৰ ইন্টাৰনেশ্যনেল অৰ্গানাইজেচন ইনষ্টিটিউচন বডিজ আৰু ট্ৰিটিজৰ ওপৰত ওয়েটেজ টু বোৰ্ড আছিলে আৰু ইয়াত আহিছিলে টোটাল 14 questions in total so in fact তোমালোকে অনলাইন ডাউনলোড কৰি লব পাৰা তোমালোকে পেপাৰখন অনলাইন ইট ইজ अवेलेबल তোমালোকে নিজে হে বস্তুটো চাই লব পাৰিবা Okay, it was an interesting aspect that I go into. Current affairs, hoda important hoy. Current affairs or total 13 ta question is 13 ta question is geography. Ami jodi sound 10 ta question is 10 ta question. Economics, ठीक है economics or pra amar ahisile 6 ta question. Aru science and technology pa ahise amar 5 ta question. So কেতিয়াও এই মেন্টালিটি নাথাকিবা দ্যাট এনেকুৱা কেতিয়াও এনেকে প্ৰিপেয়াৰ নকৰিবা দ্যাট আজি বলে তুমি অকল ইন্ডিয়ান হিষ্ট্ৰি হে পঢ়ি যাবা আজি অকল অসম মানে আজি অকল অসম হিষ্ট্ৰি হে পঢ়ি যাবা বা অকল ইন্ডিয়ান পলিটি হে পঢ়ি যাবা ডোন্ট বি ইন দ্যাট পাৰ্টিকুলাৰ মেন্টালিটি গুটি কেটা বস্তু চাই যা সব সাবজেক্ট চাই যোৱা ভালকে ঠিক আছে জাস্ট দ্যাট এতিয়া যিহেতু অকল দুমাহ আছেগে পৰীক্ষাৰ কাৰণে লেছাৰ দেন 2 months সো এতিয়া যিহেতু দুমাহ আছেগে সো স্ট্ৰ্যাটেজিক্যালি আমি প্ৰায়োৰিটাইজ কৰি মিলি বস্তুবিলাক পঢ়িব লাগিব সেই কাৰণে এই ট্ৰেন্ড মানে এনালাইসিসটো যোনটো হয় বিৰাট ইম্পৰ্টেন্ট হয় আমাৰ সো এতিয়া আমি এই আহো 2024 ৰ আমাৰ যোনটো পৰীক্ষা ঠিক আছে লাষ্ট ইয়াৰৰ পৰীক্ষাৰ যোনটো হয় আসাম স্পেসিফিক কোৱেশ্চনস আহিলে টোটাল 25 of them 25 25 টা কোৱেশ্চন আহিছে আসাম স্পেসিফিক কারেন্ট এফেয়ার্স অফ আহিছে 16 সায়েন্স এতিয়া সোৱা সায়েন্স এন্ড টেকত সোৱা সায়েন্স এন্ড টেক টোটাল 14 which is a huge amount of questions
So ইয়াত যদি চাওঁ হা ইয়াতে দেখিছা না ইয়াতে সায়েন্স এন্ড টেকনলজি 14টা 14টা কোৱেশ্চন আহিছে কিন্তু তাৰ আগৰ বছৰ সায়েন্স এন্ড টেক অকল 5টাহে কোৱেশ্চন আহিছিল সো এই প্যাটাৰ্নটো যোনটো হয় বা এটো কোনটো সেকশনৰ পৰা কোনটো বেছি কোৱেশ্চন আহিব পাৰে এটো না তোমাৰ হাতত থাকে না মোৰ হাতত থাকে এটো দিস ইজ দ্য ৰিজন তোমালোকৰ ফোকাস যোনটো হয় ফোকাসটো ইকুইভ্যালেন্টলি গুটেকেটা সাবজেক্টৰ লগত Okay, equivalently থাকিব লাগে এনেকুৱা নহয় যে তুমি আজি অকল এটা সাবজেক্টে পঢ়ি আছা সো হে কাৰণে প্ৰায়োৰিটাইজ কৰা নিজৰ ৰুটিন এখন ভালকে ফলো কৰা ৰুটিন এখন মই তাতো আজি ইনফ্যাক্ট তোমালোকক মই হেল্প কৰি দিম মই ঠিক আছে কেনেকে স্ট্ৰেটেজি এটা বনাই মেলি কেনেকে আগবাঢ়িবা ফৰ দিস পাৰ্টিকুলাৰ দুমাহৰ কাৰণে আৰু তোমালোকে কেনেকে প্ৰায়োৰিটাইজ কৰিব লাগে ওকে অলৰাইট এতিয়া চোৱা এটো হিষ্ট্ৰী পা আহিছে তোমালোকৰ 12টা কোৱেশ্চন ইণ্ডিয়ান পলিটিৰ পৰা আহিছে 11টা কোৱেশ্চন ষ্টেটিক জিকে ইনক্লুডিং আসাম ষ্টেটিক জিকে কি হয় হেতু আমি গম পাম ঠিক আছে ষ্টেটিক জিকে ইনক্লুডিং আসাম 10টা ঠিক আছে ইকোনমিক্সৰ পৰা আহিছে 9টা জিওগ্ৰাফিৰ weightage last year বহুত কম আছিল জিওগ্ৰাফিৰ পৰা আহিছে অকল 3টা কোৱেশ্চন ওকে এটো আমাৰ ট্ৰেন্ড হয় ঠিক আছে লাষ্ট 2 বছৰ যদি চাও মই এতিয়া নেক্সট আমাৰ ওকে সো ইয়াৰ লকে যদি কিবা তোমালোকৰ ডাউট আছে বা যদি কিবা খুদিব বিচাৰিছা তোমালোকে সো প্লিজ গো ahead ওকে গুড ইভিনিং অল অফ ইউ গুড ইভিনিং Okay, all right. So, পৰীক্ষাত যেতিয়া যাবা তোমালোকে এইটো এই বস্তুটো probably এতিয়ালৈকে তোমালোকে গম পোৱা but just for the sake of clarity তোমালোকৰ ক্লাৰিটিৰ কাৰণে মই এই কথাটো কৈছো প্ৰিলিমছত তোমালোকৰ 4টা ধৰণৰ কোৱেশ্চন আহিব তোমালোকৰ ঠিক আছে প্ৰথম ধৰণৰ কোৱেশ্চনটো হল আমাৰ স্টেটমেন্ট বেসড কোৱেশ্চনস কি হয় তোমালোকে গম পোৱা বা যদিও গম নোপোৱা বা যদি এই ক্লাৰিটিটো যদি নাই আমি এটো ডিসকাস কৰিম এটো সেকেন্ড ধৰণৰ যোনটো আমাৰ কোৱেশ্চন আহে যোনটো প্যাটাৰ্ন কোৱেশ্চন আহে টেবুলাৰ ফৰ্মেটৰ কোৱেশ্চন আহে আৰু এই টেবুলাৰ ফৰ্মেট যোৱা বছৰ বহুত আহিছে যোৱা বছৰ ইনফ্যাক্ট টেবুলাৰ ফৰ্মেটত 6টা কোৱেশ্চন আহিছে সো আলটিমেটলি জিএস পেপাৰে দি আছো আমি বাট কোৱেশ্চনটো কিন্তু টেবুলাৰ ফৰ্মেটত আহিছে কি হয় এটো আমি গম পাম ডু নট ওয়াৰি আহে তাৰপিছতে সিঙ্গুলাৰ সেন্টেন্সৰ কোৱেশ্চন আহে সিঙ্গল সেন্টেন্স কোৱেশ্চন মানে তোমাৰ লোকৰ যদি লাক ভাল থাকে ঠিক আছে হেতু ডিপেন্ড কৰে ঠিক আছে এটো একদম আমাৰ কমিশনৰ ওপৰত ডিপেন্ড কৰে APSC ওপৰত ডিপেন্ড কৰে সো সিঙ্গল সেন্টেন্স কোৱেশ্চনও আহে পার্সেন্টেজটো কম হয় খুব বেছি 3টা আহিব খুব বেছি 4টা আহিব তাতকৈ বেছি নাহে কেতিয়াবা সিঙ্গল সেন্টেন্স কোৱেশ্চনও আহে যেনেকে মই দেখাই দিম তোমালোকক ফৰ আ বেটাৰ level of understanding next যোনটো কোৱেশ্চন হয় এটো যোৱা বছৰৰ পৰা স্টাৰ্ট কৰিছে তাৰ আগৰ বছৰ অহা নাছিলে বা তাৰ আগৰলৈকে মানে অহা নাছিলে এটো যোৱা বছৰৰ পৰা স্টাৰ্ট কৰিছে স্টেটমেন্ট এন্ড ইনফাৰেন্সেস এটো মই সিসেটৰ কথা কৈ থকা নাই হা এটো মই জিএস পেপাৰৰ কথা কৈ আছো এটো মই this is only we are dealing exclusively for GS paper 1 the first paper মই সিসেট পেপাৰ 2 কথা মই ডিসকাস কৰা নাই এনে আমি সিসেট পেপাৰ 2 দেখিছো স্টেটমেন্ট এন্ড ইনফাৰেন্সেস কথা সো আজি যেতিয়া 1 জুন তাৰিখে তোমালোকে যেতিয়া পৰীক্ষাটো দিব যাবা নহয় সব যদি 100টা কোৱেশ্চন যদি ধৰো এই 4টাৰ ভিতৰত পৰিব ইদাৰ এটো স্টেটমেন্ট বেসড কোৱেশ্চন হ'ব নহলে টেবুলাৰ ফৰ্মেটৰ কোৱেশ্চন হ'ব নহলে সিঙ্গুলাৰ সেন্টেন্স কোৱেশ্চন হ'ব অৰ স্টেটমেন্ট এন্ড ইনফাৰেন্স বেসড কোৱেশ্চন হ'ব তোমালোকৰ সো এই বস্তুবিলাক জনাটো বিৰাট ইম্পৰ্টেন্ট হয় ঠিক আছে সো এইটো এটা পারফেক্ট এক্সাম্পল হয় আমাৰ স্টেটমেন্ট বেসড কোৱেশ্চন হয়টো আজি মই এক্স্যাক্টলি কোৱেশ্চনস ডিসকাস নকৰো সো এইটো আহিছে আমাৰ APSC 2023 মানে লাষ্ট ইয়াৰৰ যোনটো কোৱেশ্চন লাষ্ট ইয়াৰ আমাৰ APSC পৰীক্ষা যোনটো হৈ গল ৰাইট সো এইটো এটা প্ৰপাৰ এটা কোৱেশ্চন হয় যোনটো স্টেটমেন্ট বেসড কোৱেশ্চন হয় এটো ঠিক আছে দিস ইজ ৰিগাৰ্ডিং দি ইলেকশন কমিশন অফ ইন্ডিয়া ওকে এটো আমাৰ ইলেকশন কমিশন অফ ইন্ডিয়াৰ ওপৰত কোৱেশ্চন হয় এটো সো ইয়াতে সো আজি উই আৰ নট ডিসকাসিং past years question paper আজি মই তোমালোকক স্ট্ৰেটেজাইজ কৰিব আহিছো আজি মই তোমালোকক কেনেকে এই দুমাহত আগবাঢ়িব লাগে মই হি কথাটোৰ ওপৰত ডিসকাস কৰিব আহিছো ঠিক আছে এইবিলাক যদি মই এটো ডিসকাস কৰিব যা ডিসকাশন probably in the next session কৰিম আমি কেটামান MCQ কৰিম আমি কেটামান PYQ কৰিম in my next session here okay so this was a question এটো যোনটো আসলে question এটো আমাৰ last year question আসলে okay ইয়াত question to সুধিছে that select the incorrect sentences বা incorrect statements বিলাক ইয়াৰ ভিতৰত কোনকেটা statements incorrect হয় So yet the answer is, of course, option 2 ahe enake. Yet the answer is answer C, juntu hoy 1 and 4 only. A pattern of question, A to juntu question dekisa. This is an example of a statement-based question. ठीक है simple. Next one तुमालोकर A to hol तुमालोकर tabular format question. Tabular format question and মই কেটামান কথা কব বিচাৰিছো আৰু এটো নহয় তোমালোকৰ লাকৰ ওপৰটো কথা আছে ইয়াতে So ultimately ইয়াতে question to hol basically schedules ওপৰত question হয় ঠিক আছে এইটো আহিছিল তোমালোকৰ last year APSC CCE 2023 last year question
So আমাৰ এই কোৱেশ্চনটো আহিছে schedules ওপৰত so তোমালোকৰ যে match the following মানে কোনটো schedule কোনটো বস্তুৰ লগত ডিল কৰে so which aspect of the constitution of India is dealt under which of the following schedules of the constitution of India fourth schedule আছে 11th schedule 8th schedule আৰু third schedule so ইয়াতে তোমালোকৰ এতিয়া ক্ৰিস ক্ৰস কৰিব লাগে এতিয়া তোমালোকে বিচাৰি উলিয়াব লাগে যে কোনটো বস্তু কোনটোৰ লগত কানেক্টেড হয় এইটো এটা হল টেবুলাৰ ফৰমেট কোৱেশ্চন আৰু যোৱা বছৰ লাইক আই সে যোৱা বছৰ তোমালোকৰ এনেকুৱা টেবুলাৰ ফৰমেট কোৱেশ্চন চাৰিটা আহিছে ওকে देयर वर 4 questions which were tabular format question মই যদি গুটেটো সেকশন চাম মই যদি গুটে 100 টা যদি ধৰো নহয় সো তাত টোটাল 6 টা আহিছে কোৱেশ্চন টেবুলাৰ ফৰমেটত 6 question in total মই যদি গুটে 100 টা যদি ধৰো ওকে সো এতিয়া এনেকে অপশনটো পাবা তোমালোকে ঠিক আছে সো কোনটো a2 কোনটো লগত মিলে a1 ৰ লগত মিলে b3 লগত মিলে c2 লগত মিলে নে d2 লগত মিলে হেতু আমি ইনফেক্ট আমি ম্যাচ দা ফলোইং কৰিব লাগে সো ইয়াতে এটা ট্ৰিক এটা দিছো তোমালোকক ইয়াত লাকৰো এটা কথা এটা আহে পৰীক্ষা যদি এনেকুৱা ধৰণৰ টেবুলাৰ ফৰমেট কোৱেশ্চন যদি পোৱা নহয় সো তোমালোকে মিনিমাম যদি দুটা জানা ঠিক আছে মিনিমাম যদি দুটা জানা সাপোজ তোমালোকে শিওর হয় দ্যাট সাপোজ আজি 8 schedule সাপোজ তোমালোকৰ অফিশিয়াল ল্যাঙ্গুৱেজৰ লগত ৰিলেটেড হয় বুলি তুমি শিওর হয় তাৰপিছত তোমালোকৰ 11 schedule সাপোজ তোমালোকৰ 11 schedule হ'ব তোমালোকৰ পঞ্চায়তৰ লগত সাপোজ ৰিলেটেড হয় বুলি সাপোজ তোমালোকে শিওর হয় বাকি দুটা সাপোজ তুমি শিওর নহয় মই জাস্ট এক্সাম্পল এটা দিছো কাৰণ টেবুলাৰ ফৰমেটত বেলেগ ধৰণৰ কোৱেশ্চন আহি যাব পাৰে সো এতিয়া কথাটো কি হয় তোমালোকে কিন্তু শিওর নহয় দ্যাট আজি a আৰু d কিহৰ লগত ৰিলেটেড হয় সো ইয়াত মই তোমালোকক এডভাইস কৰিম দ্যাট ইউ টেক আ ৰিস্ক বা কিতিয়াবা কি হয় আমি যেতিয়া হিট এন্ড ট্ৰায়াল মেথড কৰো বা আমি যেতিয়া ব্যাক ক্যালকুলেট কৰো ঠিক আছে অপশন কিতিয়াবা কি হয় অপশন কেটা দেখিলে ইনফেক্ট গম পাই যাও যদিও তোমালোকে অকল দুটা অপশন হে ভালকে জানা অপশন কেটা দেখিলে কিতিয়াবা তোমালোকক কাৰেক্ট আনসাৰটো উলাই পৰে সো বাই চান্স যদি আজি তোমালোকৰ এই অপশন কেটা দেখিও সাপোজ তোমালোকে শিওৰিটি হোৱা নাই বা তোমালোকৰ শিওর নহয় দ্যাট এইটো অপশন কারেক্ট হ'ব নে এইটো অপশন কারেক্ট হ'ব তেতিয়া তোমালোকক এই কথাটো কম এনেকুৱা ধৰণৰ সাৰ্কামস্টেন্সেছত নহয় কম্পিটিটিভ এক্সামস যেতিয়া আমি দিও অলপ এটা ৰিস্ক এটা ল'ব লাগিব কিন্তু ৰিস্ক ল'ব লগা হয় কিতিয়াবা কাৰণ আজিকালি কাট অফ বহুত হাই যায় তো সো ৰিস্ক এটা ল'ব লগা হয় সো যদি তোমালোকে কিতিয়াবা যদি এনেকুৱা হয় এটা জানা বা দুটা জানা তো তেতিয়া মই কম দুটা বস্তু চাবা ব্যাক ট্ৰেক কৰি চাবা এবাৰ ঠিক আছে অপশন কেটা চাই লবা অপশন কেটা চাই মিলি কিতিয়াবা তোমালোকৰ আনসাৰটো উলাই পৰে কিতিয়াবা যদি হেতু নহয় হেতু যদি ট্ৰিকটো যদি কাম নিদিয়ে দেন আই উইল আস্ক ইউ টু টেক আ ৰিস্ক অপশন কেটা চাই মিলি ইউ টেক আ প্ৰপাৰ ৰিস্ক ঠিক আছে সো এইটো আমি এটো আৰু গম পাম টেবুলাৰ ফৰমেটৰ লগত আমি কেনেকে ডিল কৰিব লাগে ঠিক আছে হেতু আৰু আমি এটো আৰু গম পাম এটো কথা ইয়াত অফ কোৰ্স দা আনসাৰ ইজ আনসাৰ নম্বৰ বি a4 b3 c2 আৰু d1 ঠিক আছে সো ইয়াতে আমি যেতিয়া গম পালো এটো আনসাৰ নম্বৰ বি হয় মানে মই তোমালোকক কি কলো 8 schedule ঠিক আছে 8 schedule তোমালোকৰ sorry 8 schedule deals with official languages etu ami sure hoy suppose etu b2 3 logote so ami etu saw c2 aru b3 kod ase etu saw c2 aru b3 ঠিক আছে ইয়াত চাও c2 আৰু b3 a2 কারেক্ট হ'ব নিছনা লাগিছে a2 কারেক্ট হ'ব নিছনা লাগিছে ঠিক আছে এটো বাৰ কারেক্ট বাৰ এটো বাৰ কারেক্ট ঠিক আছে c2 b3 ইয়াত c2 নাই হোৱা এটো আমাৰ ক্যান্সেল হৈ গল ঠিক আছে c2 b3 এটো আমাৰ ক্যান্সেল হৈ গল নাও এইটো এটা সার্কামস্টেন্স হ'ব পাৰে দ্যাট এতিয়া আমি যদি চাও এইটো কারেক্ট হৈ নিছনা লাগিছে এইটো কারেক্ট হৈ নিছনা লাগিছে সো তেতিয়া তোমালোকে এনেকুৱা ধৰণৰ সার্কামস্টেন্সেছত তোমালোকে এটা ক্যালকুলেটেড গেছ ল'ব লাগিব তোমালোকে ঠিক আছে সো কাৰণ মই কিতিয়াও সো বেছি সেফ সাইড যদি যোৱা নহয় কম্পিটিটিভ এক্সামত যদি বেছি সেফ সাইডত যোৱা তো তোমালোকে হে যোনটো কোৱালিফাইং মাৰ্কস হয় হেতুৱে কিতিয়াবা এচিভ নহয়গে অলপ মাত্ৰ ৰিস্ক ল'ব লগা হয় সো এতিয়া পৰীক্ষাত ৰিস্ক তোমালোকে লবানে নাই এটো ডিপেন্ড কৰে দ্যাট আজি APSC হক বা আজি UPSC হক ঠিক আছে UPSC প্ৰিলিমছ দিব গৈ আছে তোমালোকে দ্যাট আজি তাহাতৰ স্ট্যান্ডাৰ্ডটো কেনেকুৱা হয় টাফনেস লেভেলটো কেনেকুৱা হয় আজি যদি দেখিছা APSC পেপাৰখন বিৰাট টাফ হয় তেনেহলে মই কম ৰিস্ক নলবা তোমালোকে কিন্তু আজি যদি দেখিছা দ্যাট আজি APSC প্ৰিলিমছৰ পেপাৰখন মডাৰেট টু ইজিৰ ভিতৰত আছে তেনেহলে মই ক'ব লাগিব যে তোমালোকে এটো ৰিস্ক লোৱা বুলি যদি ইন কেস যদি তোমালোকে গুটে কেটা অপশনটো যদি ভালকে নেজানা তোমালোকে ইন আ টেবুলাৰ ফৰমেট কোৱেশ্চন ঠিক আছে সো
All right. So ইয়াত আমি এই কথাটো গম পালো statement based questions, tabular format questions. এইটো হল তোমালোকৰ single sentence question. এইটো ইনফ্যাক্ট আমাৰ কি আমাৰ 2022 যোনটো আমাৰ 2023 পাতিছিলে পৰীক্ষাটো তাত আহিছিল ঠিক আছে that means 2 years back. So which of the following articles of the Indian Constitution enables the state to make provisions for reservation? Amar reservation system ঠিক আছে state এখনৰ ৰাজ্য এখনৰ যেতিয়া reservation দিয়ে okay in public employment in favor of backward classes. Backward classes or karne reservation system or provision to amar Constitution of India kuntu articles or under ahe. So A2 eta example hol single sentence question, single sentence na etu statement based question hoy na etu tabular format question hoy. Etu ki hoy etu amar eta single statement based question hoy etu single liner question. তো ইয়াত আমি এটো যদি জানো ঠিক আছে এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালকে ইনফ্যাক্ট জানিলা নাজানিলে নাই টাইপ হয় হে কাৰণে তোমালকৰ প্ৰিপাৰেচনটো বিৰাট ভাল হ'ব লাগে দা আনসাৰ হিয়াৰ ইজ অফ কোৰ্স আনসাৰ নাম্বাৰ ডি ঠিক আছে আৰ্টিকল 16.4 আন্ডাৰ আহে ইট কামস আন্ডাৰ আৰ্টিকল 16.4 ওকে সো এই বস্তুটো বিৰাট ইম্পৰ্টেন্ট হয় সো হে কাৰণে তোমালকৰ প্ৰিপাৰেচন প্ৰসেসটো যেতিয়া প্ৰিপেয়াৰ কৰিবা তোমালকে তো হেনেকে প্ৰিপেয়াৰ কৰিব লাগিব দ্যাট আমাৰ প্ৰায়োৰিটি যিবিলাক পাৰ্টস আছে বা আমাৰ প্ৰায়োৰিটি যিবিলাক সেকশনস আছে ইন ইন্ডিয়ান পলিটি কোনকিটা আমি উইদাউট মিস আমি কভার করিবই লাগিব ওকে all right so আমি কেটা স্টাইলৰ পালো statement based tabular based single sentence okay singular sentence আৰু এইটো হৈ গল যেটো লাস্ট ইয়াৰ আহিছে ঠিক আছে যেটো লাস্ট ইয়াৰ টা আগৰ বছৰ আহিছে this is called statement inferences ভালকে চাইলোৱা okay ভালকে চাইলোৱা এটো সো দুটা স্টেটমেন্ট দিব তোমালোকক ঠিক আছে statement number 1 আৰু statement number 2 পৰীক্ষা তোমালোকক দুটা স্টেটমেন্ট দিব সাপোজ এইটো ডাইৰেক্ট কোৱেশ্চন হয় টু এপিএসসি sex ratio of population in Kerala is higher than the national average okay এইটো হয় আমাৰ statement number 1 statement number 2 the life expectancy of female population in Kerala is higher than male population so ভালকে শুনিলো okay এইটো মই আৰামছে কম মই তোমালোকক প্ৰথম কথাটো হল যে তোমালোকে এই বস্তুটো উলিয়াব লাগিব now you'll have to figure out that a statement কেটা কাৰেক্ট হয় নে নহয় First question, of course, etu jodi correct hoy jodi correct, bhul hoy jodi bhul. Thik ase, a statement to correct hoy ne, bhul hoy to ami sabo lagibo. Next hol, a statement to tumi sabo lagibo that a statement to if this statement is correct or if this statement is wrong. So prothom kam to ki hobo enokwa dhoroner question aji jodi tumaloke face kora in APSC on 1st of June. So tumaloke prothomote sabo lagibo that statement keta correct hoy ne nohoy. Tar pisote etu swa, now this is very important. This is very important. ঠিক আছে অপশন টু দেখিলে গম পাবা তো এতিয়া তোমালকে এই বস্তুটো উলিয়াব লাগিব দ্যাট এই স্টেটমেন্টটো স্টেটমেন্ট নাম্বার 1 অৰ কাৰণে স্টেটমেন্ট নাম্বার 2 হৈছে নেকি স্টেটমেন্ট নাম্বার 2 কাৰণে স্টেটমেন্ট নাম্বার 1 হৈছে মানে বেসিক্যালি কজ এন্ড এফেক্ট টাইপ হয় বস্তুটো ওকে লেট মি জাস্ট ইউজ দিস সো বেসিক্যালি আজি সেক্স রেশিও ঠিক আছে এটো কজ হয় আৰু এটো এফেক্ট হয় এটো আমি কজ এন্ড এফেক্ট আমি সিনাৰিওটো এটো আমি ইনফ্যাক্ট লব পাৰো সো সোৱা আজি statement number 1 or karne আজি sex ratio ama Kerala Indian average at koi besi hoy karne life expectancy besi hoy niki hetu ami establish koribo lagibo ase jodi ase nai jodi nai ketia ba ki hoy statement number 1 to eta independent statement hoy thik ase etu eta ekdom mane independent statement hoy aru statement number 2 to ama eta independent statement hoy So hetu to be uliabo lagibo ঠিক আছে statement keta sai duta statement paba he statement to sai mili tumaleke you have to figure out from your exam or in your exam to it is select the correct answer from the following options so answer to ki hoy ate moi tumaloko ei kotha to koisu he statement number 1 to correct hoy statement number 2 to correct hoy কিন্তু statement number 1 আৰু statement number 2 ৰ লগত কিন্তু একো ৰিলেশনশিপ নাই there is or there are no relationship between these two statement তো হেকাৰণে অপশন to কি হ'ব so both option 1 and 2 are correct and option number 2 explains option number 1 এটো of course নহয় এটো সোৱা answer ইয়াতে b হয় ঠিক আছে the answer was b both 1 and 2 are correct 1 2 correct হয় 2 2 correct হয় but 2 does not explain 1 আজি sex ratio besi hoy karane aji life expectation besi no hoy etu duta belek eta etu these are two different concepts these are two different provisions altogether okay so yate answer to ki hobo yate hobo answer number b
এইটো এটা ধৰণৰ কোৱেশ্চন হয় তো তোমালোকে মেন্টালি ৰেডি হৈ থাকিবা ঠিক আছে কেনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে পৰীক্ষাত ফেচ কৰিব পাৰা তোমালোকে এইবিলাক ইম্পৰ্টেন্ট হয় these are some strategic advantages that you need to have if you are sitting for a competitive type of an exam okay যে হেকানে নামটোৱে হল কম্পিটিটিভ এক্সাম ৰাইট কম্পিটিশন হয়তো এইবিলাক অলপ স্ট্ৰেটেজিক্যাল এডভান্টেজেস হয় যদি তোমালোকে অলৰেডি মেন্টালি যদি প্ৰিপেয়াৰ হৈ যোৱা দ্যাট পৰীক্ষাত তোমালোকে কেনেকুৱা ধৰণৰ কোৱেশ্চন ফেচ কৰিব পাৰা তোমালোকে okay কিবা যদি ডাউট আছে তোমালোকে খুলি ল'ব পাৰা okay any doubts all right okay if you have any doubts you can just use your YouTube chat box okay all right so again so amar eta prelims crash course ase so if you want to enroll so you can totally enroll so you can use the code kamsar20 yate tumalke discount paba 20% flat discount paba you will get 20% flat discount okay you can use my code okay a code to use kori beli okay so whatever is the amount whatever amar joto prelim specific amar joto crash course ase if you want to join in okay you can definitely join in okay all right okay all right categorization of Indian polity according to priority for CCE 2025 ami etia priority basis okay ami etia priority swa etia etia yate amar belek scenario ase etia so tumalukor competition to enokwa dhornor student ba enokwa dhornor candidates hobo june ebar prothom bar dise ঠিক আছে তোমালোকৰ কম্পিটিশনটো এনেকুৱা ধৰণৰ কোৱেশ্চন এনেকুৱা ধৰণৰ ক্যান্ডিডেটৰ লগত আছে জুনে বহুতবাৰ দিছে ঠিক আছে কিন্তু সাপোজ এবাৰো ক্লিয়াৰ কৰা নাই তোমালোকৰ কম্পিটিশনটো এনেকুৱা হয় এনেকুৱা ধৰণৰ ক্যান্ডিডেটস বা এনেকুৱা ধৰণৰ এক্সপেৰিয়েন্সৰ লগতো থাকিব জুনে সাপোজ 3 বাৰ 4 বাৰ 5 বাৰ ইন্টাৰভিউ দিছে সো এটা ডিপেন্ড কৰে ঠিক আছে এটা টোটালি ডিপেন্ড কৰে যে এটা এই 2 মাহটো তুমি কেনেকৈ ইউটিলাইজ কৰা হেকাৰণে মই বাৰে বাৰে এই কথাটো এমফাসাইজ কৰিব ট্ৰাই কৰি আছো that this 2 months how are you going to utilize this particular 2 months এই 2 মাহটো তোমালোকে কেনেকৈ ইউটিলাইজ কৰিবা বিৰাট ক্ৰুচিয়াল হয় this is make it or break it kind of a situation here এই দুমাহটো সোৱা এই দুমাহত তোমালোকৰ বিহু আছে এই দুমাহত তোমালোকৰ আমাৰ মানে বেলেগ ধৰণৰ ফেস্টিভিটিজ বিলাকো আছে প্লিজ ডু নট ওয়েষ্ট ইওর টাইম এইবিলাক বিৰাট ক্ৰুচিয়াল টাইম হয় এইটো বিৰাট ক্ৰুচিয়াল টাইম হয় লাইক আই সে মেক ইট অর ব্রেক ইট কাইন্ড অফ আ সিচুয়েশন হিয়ার ওকে অল রাইট সো এটা সোৱা ক্যাটেগরাইজেশন এতিয়া আমি সোৱা Polity যদি মই এটা এন্টায়াৰ সাবজেক্ট এটা এন্টায়াৰ সেকশন হিচাপে যদি চাও বহুত কেটা চ্যাপ্টাৰস আছে বহুত কেটা সেকশনস আছে ওকে But মই আজি তোমালোকক অকল হাই প্ৰায়োৰিটি absolutely হাই প্ৰায়োৰিটি যোনটো প্ৰত্যেক বছৰে তোমালোকে দেখা পোৱাতে এই সেকশনটোৰ পৰা বা এই চ্যাপ্টাৰটোৰ পৰা কোৱেশ্চন আহে বুলি যদি মই যদি তোমালোকক কওঁ ঠিক আছে হাই প্ৰায়োৰিটি সো এতিয়া আমি কেটামান হাই প্ৰায়োৰিটি টপিকৰ ওপৰত কেটামান আমি ডিসকাস কৰিম ঠিক আছে ভালকে চাবা মই কেটামান বস্তু ইনফেক্ট মই লিখিও যাম লগে আমি ইনফেক্ট লিখিও যাম এটো বস্তু ওকে সো প্ৰথমটো হৈ গল আমাৰ কনস্টিটিউশনাল ফ্ৰেমৱৰ্ক ঠিক আছে আমাৰ কনস্টিটিউশনাল ফ্ৰেমৱৰ্ক এটো আমাৰ পাৰ্ট 1ত পৰে এটো ঠিক আছে পাৰ্ট 1 বুলি ধৰিলো আমি আমাৰ যোনটো কনস্টিটিউশনাল ফ্ৰেমৱৰ্ক হয় কনস্টিটিউশনাল ফ্ৰেমৱৰ্ক বুলি যেতিয়া কম বেসিক্যালি আমি কনস্টিটিউশন অফ ইন্ডিয়া খন বনাওতে জিবিলাক ফিলসফি জিবিলাক আইডিওলজিজ বা জিবিলাক প্ৰিন্সিপলস Okay, আছে suppose মই আজি যদি তোমালোকক এই কথাটো হুদু that আজি checks and balance কি হয় ঠিক আছে আজি suppose checks and balance কি হয় so you should know it ঠিক আছে আজি যদি মই তোমালোকক কওঁ checks and balance কি হয় okay or for that matter মই যদি আজি যদি কওঁ justice আজি আমাৰ constitution of India how does constitution of India okay enforces or empowers people of justice but justice কেটা ধৰণৰ থাকে ঠিক আছে বা আমাৰ জাস্টিসৰ ফিলসফিটো আমি কনস্টিটিউশনৰ কোনটো পাৰ্টত বা কোনটো সেকশনত আমি দেখা পাওঁ ওকে or for that matter আজি যদি মই তোমালোকক যদি এই কথাটো হুদুতে আজি বেসিক স্ট্ৰাকচাৰ প্ৰভিজনৰ ঠিক আছে বেসিক স্ট্ৰাকচাৰ শুনিছা আই এম শিওৰ তোমালোকে শুনিছা আজি যদি বেসিক স্ট্ৰাকচাৰ অফ দা কনস্টিটিউশন অফ ইন্ডিয়া এটা মানে বহুত ধুনিয়া হিস্টোৰিক্যাল ন্যাৰেটিভ এটা আছে বহুত ধুনিয়া হিস্টোৰিক্যাল ন্যাৰেটিভ এটা আছে যোনটো একদম শংকৰী প্ৰসাদ ৰাও কেছৰ পৰা আহে ঠিক আছে এন্ড একদম আলটিমেটলি আমাৰ কেশৱানন্দ ভাৰতী ভাৰ্সেস ষ্টেট অফ কেৰালা কেছৰ লৈকে এটো যায় ইনফেক্ট আমাৰ বেসিক স্ট্ৰাকচাৰ প্ৰভিজন অফ দা কনস্টিটিউশন অফ ইন্ডিয়াৰ যিবিলাক ইমপ্লিকেশনস আছে আমি ইনফেক্ট আজিও এতিয়াও সুপ্ৰিম কোৰ্টৰ জাজমেন্টত আমি দেখা পাওঁ So আজি যদি এনেকুৱা ধৰণৰ কোৱেশ্চনটা আহিলে ৰিগাৰ্ডিং দ্য প্ৰভিজনস অফ বেসিক স্ট্ৰাকচাৰ প্ৰভিজন সো তোমালোকৰ হেতু এটা ক্ল্যাৰিটি অফ থট বা এটা ক্ল্যাৰিটি অফ নলেজ এটা থাকিব লাগিব তাতে ওকে সো এটো আহিব আমাৰ কনস্টিটিউশনাল ফ্ৰেমৱৰ্কৰ আন্ডাৰত সিস্টেম অফ গভৰ্নমেন্ট ভেৰি ইম্পৰ্টেন্ট আৰু এটো এটা ট্ৰিকি হয় দিস ইজ ভেৰি ট্ৰিকি সো
Okay, I will use the blackboard. Okay, yate moi tumalok blackboard besi bhalke moi tumalok bujai dibo parim. Let me use the blackboard here. Okay, so system of government boli jetia ko ami. Okay, give me a second. Yeah, okay, perfect. So system of government boli jetia ko amar a question to what type of government is the Indian government? ঠিক আছে, what type of government is the Indian government? A question মই একদম exclusively আজিৰ যোনটো session লৈ আছো, I am taking this session exclusively for prelims perspective. আজি আমাৰ গভৰ্ণমেণ্টটো কেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট হয় বুলি যদি মই তোমালোকক সুধো, ওকে, আজি আমাৰ ডেমোক্ৰেটিক গভৰ্ণমেণ্ট হয়, ঠিক আছে, ডেমোক্ৰেটিক গভৰ্ণমেণ্ট হয়, ঠিক আছে, আমাৰ পাৰ্লিয়ামেণ্টাৰী সব কাৰেক্ট হয়, all the statements are correct, all statements are correct, ঠিক আছে, পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয়, ঠিক আছে, পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয়। আজি আমাৰ দেশৰ গভৰ্ণমেণ্টটো কেনেকুৱা হয়, আমাৰ কোৱাসি ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট হয়, এইটো কাৰেক্ট হয়। নাও এতিয়া আজি যদি এক্সামিনাৰে এজনে, ঠিক আছে, কোৱাসি ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট, কোৱাসি ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট, আজি যদি এক্সামিনাৰে এজনে যদি আজি আমাৰ দেশৰ গভৰ্ণমেণ্টটোৰ ওপৰত লাগি থকা যিবিলাক ফিলচফি, যিবিলাক কনসেপ্ট বিলাক আছে, তাৰ ওপৰত যদি কোৱেশ্চন এটা সুধে নহয়, তোমালোকে মেণ্টেলি ৰেডি হৈ থাকিব লাগিব কিন্তু। So আজি যদি তোমালোকক three tier form of government, so আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টটো কি, আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টটো three tier form of governmentটো হয়, three tier form of government, গোটেইবিলাক বস্তু কাৰেক্ট হয়। ডেমোক্ৰেটিক form of government, absolutely correct. Parliamentary form of government, absolutely correct. Quasi federal form of, now এটা তোমালোকৰ এই ক্লাৰিটি অফ মানে এই ক্লাৰিটি আৰু কনফিডেন্সটো থাকিব লাগিব that আজি quasi federalism মানে কি হয় বা ফেডাৰেলিজম মানে কি হয় বা আমাৰ কনস্টিটিউশন অফ ইণ্ডিয়াত থকা ফেডাৰেল প্ৰভিজনছ বিলাক কি হয়, এইবিলাক কমন কোৱেশ্চনছ হয়, এইবিলাক সেইকাৰণে এইবিলাক হাই প্ৰায়ৰিটি টপিকছ হয় এইবিলাক। ওকে, বা আমাৰ থ্ৰী টায়াৰ ফৰ্ম অফ গভৰ্ণমেণ্ট কেনেকৈ আহিলে, কেলে আহিলে, ঠিক আছে, কোনবিলাক কমিটিজ আছিলে, ওকে, বলৱন্ত ৰায় মেহতা কমিটিৰ এটা আছে, ঠিক আছে, অশোক মেহতা কমিটিৰ কেইটামান ইনফ্লুৱেঞ্চেছ কেইটামান আছে, LM সিংভিৰ ৰেকমেণ্ডেশ্যন, LM সিংভি কমিটিৰ ৰেকমেণ্ডেশ্যনছ কেইটামান ইমপ্লিকেশ্যনছ কেইটামান আছে। চ' ইউ হেভ টু ন' ইট। চ' তোমালোকে সেইটোৰ কাৰণে পঢ়া শুনা কৰিব লাগিব, তোমালোকে সেইটো প্ৰিপেৰেশ্যনটো কৰিব লাগিব তোমালোকে। Or for that matter, I can go on actually, ঠিক আছে, ইয়াতে ঠিক আছে, আমাৰ যোনটো গভৰ্ণমেণ্ট হয়, ঠিক আছে, বা আমাৰ লোকসভাত যেতিয়া আমাৰ চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াখন ফৰ্ম কৰে, এই ষ্টেটমেণ্টটো ইনফেক্ট ফিট হয়, ঠিক আছে, আমাৰ কেনেকুৱা ধৰণৰ পাৰ্টি ৰুল হয়, আমাৰ এইটো মেজৰিটি পাৰ্টি ৰুল গভৰ্ণমেণ্ট হয়, মেজৰিটি পাৰ্টি ৰুল গভৰ্ণমেণ্ট হয়। Okay, majority party, যাৰ মেজৰিটি আছে, যোনটো পলিটিক্যাল পাৰ্টি বা যোনটো এলাইজৰ মেজৰিটি থাকে, সো মেজৰিটি মানে কি হয়, আউট অফ 543 সিটস, লোকসভাত এতিয়া কেটা সিটস আছে, লোকসভাত এতিয়া 543 সিটস আছে, ইয়াৰ okay, little more than, ঠিক আছে, little more than 50% কিমান হয়, 272 seats. So whichever political party or whichever allies has a total of minimum 272 seats, they will form the government in the center. So আজি সোয়া মই কেলে তোমালোকৰ কনসেপ্ট বিল্ডিংত কেলে মই ইমান এমফেসাইজ কৰি আছো, এনে নৰ্মালি আজি যেতিয়া লক্ষ্মীকান্তখন পঢ়া, নৰ্মালি যেতিয়া এখন কিতাপ এখন পঢ়া, তোমালোকে এইবিলাক, ঠিক আছে, এই গোটেইকেইটা বস্তু বেলেগ বেলেগকে পঢ়া, চাবাচোন, ঠিক আছে। আজি যেতিয়া মই এইটো আজিৰ সেশনত যেতিয়া ডিসকাস কৰিছো, তে উই সি দ্যাট আমাৰ যোনটো ইণ্ডিয়ান গভৰ্ণমেণ্ট হয়, ঠিক আছে, আমাৰ ইণ্ডিয়ান ফৰ্ম অফ গভৰ্ণমেণ্টটো যোনটো হয়, এইটো আমাৰ এইটো আমাৰ ভেৰিয়াছ এনালজিজ আছে, ঠিক আছে, আমি এইটো আমি বিভিন্ন ধৰণে এক্সপ্লেইন কৰিব পাৰোঁ, কেলে, কাৰণ ইয়াৰ ডেমোক্ৰেটিক হয়, পাৰ্লিয়ামেণ্টাৰী হয়, কোৱাসি ফেডাৰেল হয়, থ্ৰী টায়াৰ হয়, মেজৰ পাৰ্টি ৰুল হয়। আজি সেই পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয় কাৰণে, ঠিক আছে, আজি সেই পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয় কাৰণে বহুত কেইটা প্ৰভিজনছ থাকে, তুমি সেইবিলাক একদম ক্লেৰিটি থাকিব লাগিব। আজি চোৱা, আজি ৱাই প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ঠিক আছে, সো ৱাই প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ইজ ৰিগাৰ্ডেড, ঠিক আছে, সেইকাৰণে আমাৰ দুটা ধৰণৰ হেডছ থাকে, ঠিক আছে, বা আমাৰ হেড বুলি কওঁ, ঠিক আছে, আমাৰ দেশখনক চলাবলৈ হেড, এটা হ'ল ডিজিঅ'ৰ হেড আৰু এটা হ'ল ডিফেক্টৰ হেড। তো আজি নৰ্মেলি যেতিয়া আমি কাম কাজবিলাক যেতিয়া চাওঁ, দেশখনৰ কাৰণে যেতিয়া কাম কৰে, তো তুমি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ইনফ্লুৱেঞ্চটো ছিগনিফিকেণ্টলি কম হয় এজ কম্পেয়াৰ টু দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। সো আজি তোমালোকে নিউজ পেপাৰখন যেতিয়া খুলিবা, তো তোমালোকে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ কথা খুব কম পাবা, প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াৰ কথা বেছি পাবা। কিয় জানে নাই? বিকজ আৱাৰ কাণ্ট্ৰি ইজ আ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ৱেৰ দ্য ৰিয়েল হেড ইজ নট দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, দ্য ৰিয়েল হেড ইজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। বাট এই বস্তুটো ইট ইজ নট চেম ইন ইউনাইটেড ষ্টেটছ অফ আমেৰিকা। ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত আমাৰ প্ৰেচিডেন্সিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট আছে,
got the point here? So এইবিলাক কেটামান analogies, এই concept clarity লাগিব তোমালোকক, সেইকাৰণে ঠিক আছে এই কথাটো মনত ৰাখিবা যে তোমালোকৰ বেসিক্স বিলাক ঠিক আছে তোমালোকৰ একদম বেসিক কনসেপ্টস বিলাক একদম ক্লিয়াৰ থাকিব লাগিব তোমালোকৰ তেতিয়া প্ৰিলিমছ ইজ দা পৰীক্ষাত ওকে প্ৰিলিমছৰ ধৰণৰ পৰীক্ষাত যেনেকুৱাই কোৱেশ্চন নাহে কিয় ইউ উইল বি এবল টু আনসাৰ ইট ইন ইয়োৰ এক্সাম ওকে অল ৰাইট ঠিক আছে এতিয়া Part 3 ঠিক আছে Part 3 সেন্ট্রাল গভর্নমেন্ট ঠিক আছে মানে সেন্ট্রাল গভর্নমেন্টৰ লগত ৰিলেটেড যিমান কেটা প্ৰভিজনছ আছে ষ্টেট গভৰ্নমেন্টৰ লগত ৰিলেটেড যিমান কেটা প্ৰভিজনছ আছে লোকাল গভৰ্নমেন্ট absolutely important লোকাল গভৰ্নমেন্ট লোকাল গভৰ্নমেন্টৰ তোমালোকৰ ইয়াতে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনৰ কথা আহি যাব মিউনিসিপাল বডিজৰ কথা আহি যাব ওকে মিউনিসিপাল বডিজৰ কথা আহি যাব ইনফ্যাক্ট আমাৰ লোকাল গভৰ্নমেন্টত আমাৰ অসমত থকা অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিলছৰ কথা আহিছে ইনফ্যাক্ট এটো আমাৰ APSC টো আহিছে autonomous district councils ঠিক আছে আমাৰ জেনেকে মই যদি কওঁ এতিয়া আমাৰ Bodoland territorial region Dima Hasa autonomous council Karbi Anglong autonomous council these are all examples of district councils আৰু এটো ইয়াৰ বহুত বিলাক influences আছে of being a local form of government important এইবিলাক একদম high priority topics হয় এইবিলাক high priority Union territories and their special areas ঠিক আছে Union territories ঠিক আছে কোন কেটা Union territory তোমালোকৰ লেফটেনেন্ট গভৰ্নাৰ্স থাকে কোন কেটা তোমালোকৰ এডমিনিষ্ট্ৰেটৰ্স থাকে এডমিনিষ্ট্ৰেটৰ্স বিলাক কেলে বেলেগ হয় বা আজি ষ্টেট এখনক Union territory status কেলে দিয়ে বা আজি Union territory এখনক ওকে ষ্টেটহুডৰ ষ্টেটাসটো কেনেকে দিয়ে বা কেলে দিয়ে কিয় ইম্পৰ্টেন্ট হয় এভৰিথিং কামস ইনটু প্লে আজি suppose মই যদি আজি যদি ৰিয়েল টাইম এক্সাম্পল টা যদি দিও of course you know that Jammu and Kashmir okay মই যদি কোন Jammu and Kashmir was a state so right now so Jammu and Kashmir আৰু Ladakh দুটা ভাগত ভাগ কৰি মানে union territory status দিলে I can say the same thing for Goa as well আগতে Goa Daman and Diu okay they were given they had the status of a union territory but আজি Goa to statehood আছে তো এইবিলাক constitutional provisions বিলাক কি হয় বা আজি স্টেটহুড হলে কি বিলাক মানে কোন বিলাক বস্তু বেলেগ হয় বা আজি ইউনিয়ন টেৰিটৰি হলে কোন বিলাক বস্তু বেলেগ হয় এইবিলাক এটা ক্লাৰিটি এটা লাগে তোমালোকক ওকে কনস্টিটিউশনাল বডিজ বিলাক ইম্পৰ্টেন্ট হয় বিৰাট ইম্পৰ্টেন্ট হয় কনস্টিটিউশনাল বডি সাপোজ আমি এই অলপ দেৰি আগত পোৱা যোনটো ইলেকশন কমিশন অফ ইণ্ডিয়াৰ কোৱেশ্চনটো পাইছিলো ফাৰ্স্ট কোৱেশ্চনটো যোনটো আমি ডিল কৰিছিলো ৰাইট ইলেকশন কমিশন অফ ইণ্ডিয়া সো যে ইলেকশন কমিশন অফ ইণ্ডিয়াৰ ইজ এন এক্সাম্পল অফ আ কনস্টিটিউশনাল বডি হয় তো বিকজ ইলেকশন কমিশন অফ ইণ্ডিয়া ইজ গভৰ্নড আন্ডাৰ আৰ্টিকল 324 the institution of Election Commission of India is governed under Article 324. So, as the Article 324 look under constitutional mention as a Election Commission of India is a constitutional body. So, to make a baki black constitutional bodies will occur upor to Zanibali was Zeneke Mojodi Finance Commission of India. Think as a Finance Commission of India. বিৰাট ইম্পৰ্টেন্ট হয় এটো ঠিক আছে আমাৰ এতিয়াৰ যোনটো এটা এটো ইনফ্যাক্ট যোৱা বছৰ কারেন্ট এফেয়ার্স আসলে কাৰণে যোৱা বছৰ এই কোৱেশ্চনটো আহিছিল ডিলিমিটেশন কমিশন কাৰণ এটো ইট ওয়াজ অ্যাবসলিউটলি ইন দ্য নিউজ ডিলিমিটেশন কমিশন সো হেনকা ধৰণৰ সো তোমালকে আজি নিউজত কি আছে হেবিলাক বস্তুবিলাক চাই যোৱা বছৰৰ ডাইৰেক্ট কোৱেশ্চন হয় ডিলিমিটেশন কমিশন আমি ইনফ্যাক্ট পাম অলপ দেৰি পিছত এটো ওকে সো appendix কেটা চাই যাবা appendix কি হয় জানানে appendix এটো আমাৰ এটো তোমালোকৰ লক্ষ্মীকান্তৰ লাষ্টৰ পিনে থকাটো ঠিক আছে লক্ষ্মীকান্তৰ কিতাপখন যোনখন আছে কিতাপখনৰ লাষ্টৰ পিনে চাবা তোমালোকে appendix 1 তাত তোমালোকে আৰ্টিকলস বিলাক ইম্পৰ্টেন্ট আৰ্টিকলস বিলাক চাই যোৱা গুটে কেটা আৰ্টিকল চাই যোৱা অফ কোৰ্স পসিবল নহয় তোমালোকৰ কিন্তু কেটামান স্পেসিফিক সেট অফ আৰ্টিকলস Okay, a question to moi in fact class of hoday pao ঠিক আছে কেটামান set of articles okay এটো সোয়া first মই তোমালোকক আজি ট্ৰিক টু কৈ দিছো মই তোমালোকক প্ৰথমতে তুমি গুটে কনস্টিটিউশন অফ ইন্ডিয়া টু মানে পাৰ্টস অফ কনস্টিটিউশন হিচাপে সোয়া ঠিক আছে পাৰ্টস অফ কনস্টিটিউশন অফ ইন্ডিয়া সো পাৰ্টস মানে কি হয় আমাৰ এতিয়া কনস্টিটিউশন অফ ইন্ডিয়া কেটা পাৰ্ট আছে পাৰ্ট মানে বেসিক্যালি হল চ্যাপ্টাৰস ঠিক আছে সো আমাৰ 25 টা পাৰ্টস আছে টোটাল 25 পাৰ্টস So, if suppose it is part 1 as a part 2 as a part 3 is famous no because part 3 under fundamental rights part 4 ki as a directive principles of state policy right so to me as it is appendix so jeta khuli saba no to be parts of the constitution of India under g bilak provisions ase ba g bilak topics ase boli koiso hey etu parts of tumi topics এই টপিকস বিলাকৰ ঠিক আছে এই টপিকস বিলাকৰ তাহাতৰ জি বিলাক ৰিলেটেড আৰ্টিকলস বিলাক থাকে হেইবিলাক সব এটা সেট এটা আহে ইট কামস ইন এ সেট এটা মই ৰিয়েল টাইম এক্সাম্পল দা দিম ঠিক আছে এই টপিকসৰ ৰিলেটেড আৰ্টিকলস বিলাক চাই যাবা
ৰিলেটেড আৰ্টিকলছ বিলাক চাই বা ৰিলেটেড আৰ্টিকলছ ওকে কাৰণ এই কোৱেশ্চনটো ইনফ্যাক্ট মোক আগতে সুধি পাইছে ঠিক আছে that আজি মই ইমান কেটা যে আৰ্টিকলছ আছে মই যে মনত ৰাখিম কেনেকে প্ৰথম ডিভিজনটো প্ৰথম ক্যাটেগৰাইজেশনটো তুমি পাৰ্টছত কৰা পাৰ্টছৰ পৰা তুমি স্পেসিফিক টপিকস বিলাকত কৰা এই টপিকস বিলাকত আকৌ ৰিলেটেড আৰ্টিকলছ বিলাকত কৰা ঠিক আছে সো সোৱা এতিয়া মই এতিয়া স্পেসিফিক টপিক এটা লৈছো টপিকটো হল আমাৰ ইমাৰ্জেন্সি প্ৰভিজনস আমাৰ দেশৰ ইমাৰ্জেন্সি প্ৰভিজনস ঠিক আছে আমাৰ দেশৰ ইমাৰ্জেন্সি প্ৰভিজনস সো এতিয়া টপিকটো কি হয় টপিকটো হৈ গল আমাৰ ইমাৰ্জেন্সি প্ৰভিজনস আমাৰ দেশত কেটা প্ৰভিজনস মানে কেটা ধৰণৰ ইমাৰ্জেন্সিজ আছে আমাৰ ন্যাশনাল ইমাৰ্জেন্সি আছে আমাৰ ষ্টেট ইমাৰ্জেন্সি আছে ঠিক আছে আমাৰ ষ্টেট ইমাৰ্জেন্সি আছে আৰু আমাৰ কি আছে আমাৰ ফাইনান্সিয়াল ইমাৰ্জেন্সি ওকে ফাইনান্সিয়াল ইমাৰ্জেন্সি আছে ৰাইট সো এতিয়া সোৱা যেতিয়া তোমালোকে লক্ষ্মীকান্তৰ এপেন্ডিক্সটো যেতিয়া চাবা বেক সাইডত থকা যেতিয়া মানে পাৰ্ট বিলাক চাবা তেতিয়া তোমালোকে দেখি পাবা এটো গ্ৰুপে থাকে তো এতিয়া আৰ্টিকল সাপোজ এটা সোৱা এতিয়া আৰ্টিকল 352 হয় আৰ্টিকল 352 national emergency is governed under article 352 state emergency is governed under article 356 financial emergency is governed under article 360 so এতিয়া সোৱা article 352 article 353 or article 354 all deals with various provisions of national emergency so তোমালোকে হেতু আজি যদি আৰ্টিকল 354 ৰ ওপৰত কোৱেশ্চন এটা আহিছে তোমালোকে এক্স্যাক্টলি নেজানিব পাৰা এটো কি হয় বাট অপচনত যত তোমালোকে ন্যাশনাল ইমাৰ্জেন্সিৰ লগত ৰিলেটেড স্টেটমেন্ট থাকে you know that is the correct answer same goes for state emergency আজি article 355 356 357 all deals with various provisions of a state emergency বা আমি যোনটো প্ৰেসিডেন্টস রুল কও আৰু এটো এই বছৰ অহা বহুত ডাঙৰ চান্স আছে because president rule has been proclaimed in Manipur recently current affairs of বস্তু হয়তো so আৰ্টিকলছৰ লগত ৰিলেটেড যেতিয়া কোৱেশ্চনস কেটা আহে এপেন্ডিক্সৰ পৰা ভালকে পঢ়িবা তুমি গ্ৰুপে পঢ়া এটো বস্তু same goes for fundamental rights ঠিক আছে suppose আজি তুমি বেলেগ এটা টপিক ললা fundamental rights ঠিক আছে fundamental rights okay suppose এটা fundamental rights or বহুত কেটা ঠিক আছে আমাৰ fundamental rights কিমানলৈকে কিমান article 12 ৰ পৰা ঠিক আছে এইটো এটা সেট এটা বনিলো আমি এইটো এটা সেট এটা বনালো article ঠিক আছে এটা কি হৈ গল আমাৰ এটো article 12 ৰ পৰা article 35 ৰ লাগে সো এইটো এটা আমি তো পাই গলো এতিয়া এই কেটাৰ ভিতৰটো বহুত কেটা আৰ্টিকলস এতিয়াটো বহুত কেটা সাব আৰ্টিকলস বিলাক আছে সাপোজ মই এটা এক্সাম্পল তা মই তোমালোকক ক ওকে ৰাইট টু ফ্ৰীডম আৰ্টিকল 19 right to freedom of speech বেলেগ এটা সাব আৰ্টিকল হয় right to freedom of expression বেলেগ এটা আৰ্টিকল হয় ঠিক আছে right to freedom of assembly বেলেগ এটা আৰ্টিকল হয় right to freedom of protest বেলেগ এটা আৰ্টিকল হয় সো আৰ্টিকল 19(1)(a আৰ্টিকল 19(2) article 19(3) হেনেকে থাকে বস্তু বিলাক সো এগেইন আলটিমেটলি মই কি কলো গুটে কেটা সেটত থাকে দেখিছা ৰিলেটেড আৰ্টিকল গ্ৰুপত থাকে হেতু সো হেতু তোমালোকে মুখস্থ কৰিবলৈ বা মনত পেলাবলৈ এটো এটা ইজিয়েষ্ট ট্ৰিক হয় and you started with parts of the constitution of India parts of start কৰা তোমালোকে okay all right any doubts yeah Part 3 fundamental rights. So yeah, I said fundamental rights. Kashmiri Patha. Yeah. Any doubts? Take 30 seconds. Jodi kiba hudibo loga asa tumalake hudlobo par tumalake. All right. Okay. So high priority list ek eta palo constitutional framework, system of government, central government, state government, local governments, union territories and special areas, constitutional bodies, articles of the constitution. Okay. All right. Now it is what. Yar jodi ami aru jodi ঠিক আছে আমি যদি আরো সাব ক্যাটাগরিজ বিলাক চাও একেটাৰ ভিতৰতে মই যোনটো আমি প্ৰথম লিষ্টত পালো সাব ক্যাটাগৰি কেটা চালে যাতে তোমালোকে একদম টপিক ওয়াইজ পঢ়ি যাব পাৰা তোমালোকে প্ৰথমটো হৈ গল distinctive attributes of the constitution of India salient features বিলাক all right so this is salient features okay
salient features of the constitution. So আজি ঠিক আছে যদি আচ্ছা all right, can you hear me clearly? Can you hear me clearly? Because ইয়াতে অলপ আজি weather to অলপ বেয়া হয়, okay, বিৰাট বিজুলী ঢেৰেকনি মাৰি আছে ইয়াতে, so আজি network to অলপ up down কৰি আছে. So can you hear me? Can you see the board clearly, all of you? Yes, no, you can reply it in a yes or a no. আজি অলপ network to up down হৈ আছে. Okay, all right, okay, perfect, okay. So ইয়াত হৈ গ'ল তোমালোকৰ fundamental rights, ঠিক আছে, fundamental rights গোটেই কেইটা বস্তু ভালকে চাই যাবা. Fundamental duties, ঠিক আছে, fundamental duties বিলাক চাই যাবা. DPSP চাই যাবা, DPSP common হয়, ঠিক আছে, DPSP related বহুত questions আছে, বেছি ডাঙৰ chapter নহয় এটো, preamble খন ভালকে চাই যাবা, ঠিক আছে. Now preamble এটা, ঠিক আছে, so তোমালোকৰ preparation to কিমান extent লকে হৈছে, ঠিক আছে, তোমালোকৰ preparation to কিমান extent লকে হৈছে, তোমালোকে just এটা question সুধিম মই তোমালোকক, এটা question সুধিছো মই তোমালোকক, that আজি preamble of the Constitution of India justiciable হয় নে নন জাস্টিসিয়েবল হয়, ঠিক আছে, জাস্টিসিয়েবল অর নন জাস্টিসিয়েবল, মানে তোমালোকে মোক এতিয়া আনসার কৰিব নালাগে, ঠিক আছে, ইউ ডোন্ট নিড টু আনসার ইট টু মি নাও, হেতু তোমালোকৰ হেতু মই তোমালোকক হোমৱৰ্ক হিচাপে দিছো. আজি যদি তোমালোকে আনসারটো যদি প্ৰপাৰলি ভালকে যদি জানা, ঠিক আছে, দেন ইউ নো দ্যাট ওকে কেটামান সেকশন কেটামান বস্তু তোমালোকে ভালকে পঢ়াও না হৈছে. সো আজি এটো জাস্টিসিয়েবল হয় নে নন জাস্টিসিয়েবল হয়, ঠিক আছে, সো তোমালোকে আনসারটো বিচাৰি চাবচোন তোমালোকে, দিস ইজ আ হোমৱৰ্ক. Suppose moi jodi ko aji fundamental rights, okay, fundamental rights are justiciable in nature but enforceable in nature boli kom. DPSP, directive principles of state policies, are non justiciable, they are non enforceable in nature. Hito mi jano, hito ekdom basic concept hoy eto, okay. So yeah, to eto এতিয়া মোৰ কোৱেশ্চন টু হল দ্যাট প্ৰিএম্বল আমাৰ জাস্টিসিয়েবল হয় নেকি নন জাস্টিসিয়েবল হয়, ঠিক আছে, সো এই বস্তুটো চাবা তোমালোকে, ঠিক আছে. তো এতিয়া কথাটো কি হয়, আজি আনসারটো মোক দিব নালাগে তোমালোকে, ওকে, আনসারটো দিব নালাগে, বাট তোমালোকে নিজে এটো তোমাল মানে তোমালোকে এটা সেলফ অ্যাসেসমেন্ট কৰা, ইউ ট্রাই টু ডু আ সেলফ অ্যাসেসমেন্ট উইথ yourself, ওকে, all right, okay, okay, Kashmiri, okay, high priority topics or slide khana part 3 to koisilu sir, okay, which one, go to part 3. Acha, this part, Kashmiri, this part, okay, sorry, oh acha tumalke eitu kotha koisa sage, E2, right, okay, ঠিক আছে, so this is okay, this is part 3, this is part 3 fundamental rights, also the fundamental rights of bilak, okay, various and size of it, because the fundamental right, yes, it is governed under part 3, okay, all right, okay, all right, so okay, parliamentary and presidential form of government, ঠিক আছে, so এতিয়া parliamentary form of government, presidential form of government, এবলা কি হয় তোমালোকে এটা ভালকে চাই যাবা, ঠিক আছে, federal and unitary characteristics of Indian government ভালকে চাই যাবা, legislations at the center and state, interstate relations, very important, interstate relations বুলি যেতিয়া কোন হয় দুটা বস্তু চাই যাবা তোমালোকে, ঠিক আছে, মানে এটা চাই যাবা তোমালোকে ARC টো চাই যাবা, ওকে, ARC রিপোর্ট, ঠিক আছে, এডমিনিস্ট্রেটিভ রিফর্মস কমিশন রিপোর্ট এটা চাই যাবা, ঠিক আছে, ইনফ্যাক্ট তোমালোকে এইটো চাই গলে হল, ঠিক আছে, ARC রিপোর্টটো চাই গলে হল, ARC মানে বেসিক কেটা এটা গুটে কেটা নালাগে, ঠিক আছে, ARC রিপোর্ট 2005, ARC রিপোর্ট চাই যাবা, ঠিক আছে, কেটামান বস্তু একদম মিস নকৰাকে চাই যাবা, ওকে. Interstate relations, okay, special provisions for certain states, jetia ko, so basically we are, you know, yate ami ketaman bostu discuss koru for suppose 5th schedule areas or 6th schedule areas, yat tumalokor agote article 370 special status of Jammu and Kashmir asile, azikali airport question nahe karon azikali article 370 does not exist right now. তো এতিয়া আমাৰ certain state আৰু special provisions বিলাক কি আছে, আমাৰ 5th schedule of the constitution of India আছে, 6th schedule of the, ঠিক আছে, 6th schedule of the constitution of India কথা আছে, ঠিক আছে, হেগেটা চাই যাবা. emergency provision এটা important aspect হয়, very important aspect, emergency provisions. parliament চাই যাবা, parliamentor পৰা সদায় question আহে, every year question আহে.
আৰু Parliament of India probably is one of the longest chapters in the entire Indian polity subject as a subject. Okay, Parliament of India is probably one of the biggest, one of the longest chapter. Bahut digholia hoy chapter to. Okay, so Parliamentor composition, functioning, তাছতে ইয়াৰে তোমালোকৰ যেনেকে law making procedures বিলাক কি হয় কাৰণ ultimately আজি যদি মই statutory ঠিক আছে আজি যদি মই statutory okay statutory laws বনাব লাগে হয় নে নহয় আজি মই যেতিয়া statutory laws বনাব লাগে ultimately I'll have to go through the Parliament of India. Same goes for it is what current affairs. Okay, I say a work of board or ঠিক আছে ইয়াৰ যোনটো ৰিফৰ্মছ বিলাক আনিলে এটো যোনটো এক্ট আনিলে এটো কেনেকুৱা ধৰণৰ এক্ট হয় এটো ইটস আ স্ট্যাটুটৰি ল কাৰণ ইট হ্যাজ বিন পাস ইন দ্য পাৰ্লিমেন্ট অফ ইণ্ডিয়া স্ট্যাটুটৰি প্ৰভিজন স্ট্যাটুটৰি লজ বিলাকৰ কথা তোমালকে ভালকে চাই যাব লাগিব কেনেকে বনায় ওকে পাৰ্লিমেন্টাৰী কমিটিজ বিলাকৰ ওপৰত চাই যাবা গুটিকেটা ইম্পৰ্টেন্ট নহয় ইম্পৰ্টেন্ট জয়েন্ট সো ইয়াতে মই স্পেসিফিকলি কৈ দিছো ইয়াতে পাৰ্লিমেন্টাৰী কমিটি ঠিক আছে পাৰ্লিমেন্টাৰী কমিটি বহুত ধৰণৰ থাকে ইয়াতে তোমালকে জয়েন্ট পাৰ্লিমেন্টাৰী কমিটিজ বিলাক চাই যাবা জেপিসিস বুলি কয় Joint Parliamentary Committees. এনেকুৱা ধৰণৰ কমিটিজ য'ত লোকসভাৰো মেম্বাৰ থাকে আৰু ৰাজ্যসভাৰো মেম্বাৰছ থাকে সো হেবিলাকক আমি কি কওঁ জয়েন্ট পাৰ্লিয়ামেণ্টাৰী কমিটিজ এটা বেষ্ট এক্সাম্পল হ'ল ইয়াতে আমাৰ ওকে পাব্লিক একাউণ্টছ কমিটি বুলি এটা আছে কমিটি এটা পাব্লিক একাউণ্টছ কমিটি ওকে এটা আমাৰ কমিটি আছে পাব্লিক একাউণ্টছ কমিটি বুলি এটা আছে So this is an example of a joint parliamentary committee. Enokwa committee ase jod members bila okol lok sabhar pra hoy ba enokwa committee ase jod members bila okol rajya sabhar pa hoy hetu henokwa dhornor tumalokor committee যদিও চাইছা যদি চাবলৈ সময় পাইছা সোৱা মই কেতিয়াও নকওঁ যে একদম চাবই নালাগে বুলি কেতিয়াও নকওঁ বা তোমালোকৰ ফোকাসটো মানে তোমালোকৰ প্ৰায়োৰিটাইজ কৰিব লাগিব অন জেপিসিস জয়েন্ট পাৰ্লিয়ামেণ্টাৰী কমিটিজ বিলাকক okay president and the central council of ministers ঠিক আছে চাই যাবা president's power president or election process আৰু impeachment process okay president or ওপৰত ভালকে চাই যাবা again president ও যদি চাও আজি মই লাস্ট 5 বছৰ যদি ধৰিছো ঠিক আছে जो আমাৰ সিলেবাস খন বা আমাৰ যোনটো APSC ৰ যোনটো এতিয়াৰ যোনটো সিলেবাস হয় বা APSC ৰ যোনটো স্টাইল অফ কোৱেশ্চনছ অহা হে স্টাইলটো বা আমাৰ প্যাটাৰ্নটো চেঞ্জ হোৱা আমাৰ এতিয়া 4 বছৰ হ'ল ঠিক আছে ইট হ্যাজ বিন 4 ইয়াৰ্স নাও মই যদি 4 বছৰ চাও সো তোমালকে এটা মিনিমাম এটা কোৱেশ্চন অন প্ৰেসিডেন্ট অফ ইন্ডিয়া ডেফিনেটলি পাবা তোমালকে মিনিমাম এটা কোৱেশ্চন ইট ক্যান maximum it can go up to 2 maximum it can go up to 3 সো আজি যদি দুটা তিনটা কোৱেশ্চন অকল এটা সেকশনৰ পাইছে বা এটা চ্যাপ্টাৰৰ পাইছে it's a win-win situation for you মানে 3 into 2 6 মার্কস পাই আছে আৰু এটা কম্পিটিটিভ এক্সামত 6 মার্কস বহুত হয় কিন্তু ঠিক আছে all right ordinance making powers of the president of India pardoning powers of the president of India prime minister ঠিক আছে prime minister কথা চাই যাবা prime minister supreme courts high courts কথা চাই যাবা difference between the powers of the president and the governors very important ইয়াতে এটা pardoning powers or এটা difference আছে ঠিক আছে pardoning powers or difference এটা আছে okay pardoning powers or এটা difference এটা আছে য'ত presidentৰ powers বিলাক অলপ বেলেগ হয় presidentৰ powers বিলাক অলপ বেলেগ হয় আৰু গভৰ্ণৰছৰ powers বিলাক অলপ বেলেগ হয় okay I'll ask you a question this is a question to everyone ঠিক আছে so all of you can try to answer ঠিক আছে মই তেতিয়া গম পাই যাম ঠিক আছে বা it's fine যদি তোমালকে নাজানা তোমালকে পঢ়িবা এটো কথা আজি someone who is the president of India right now who is holding the position who is holding the post of the president of India or someone who is holding the position of the governor of a state so he bilak manuhor against criminal amar jibilak heri hoy thik ase amar criminal cases bilak initiate koribo dore ba amar criminal proceedings bilak initiate koribo dore suppose if today if I am the president of India or say suppose today if I am the governor of Assam azi mur against criminal proceedings koribo nware a provision to kuntu article or under ahe baro take a guess take a guess তো তোমালোকে এটা গেছ এটা কৰা সো আজি এটো আমি ঠিক আছে
আজি প্ৰেসিডেন্ট অফ ইন্ডিয়া যোনজন মানুহ প্ৰেসিডেন্ট অফ ইন্ডিয়া আৰু গভৰ্ণৰ অফ আ ষ্টেটৰ পজিশনটো অকুপাই কৰি আছে সেইবিলাক মানুহৰ এগেইনষ্টত আমাৰ এটো ইমিউনিটি প্ৰভিজনছ বুলি কোৱা দিস ইজ সামথিং উই কল এজ ইমিউনিটি প্ৰভিজনছ in the constitution of India. Okay, immunity provisions in the constitution of India for the president and the governors. Okay, so take a guess. Okay, immunity tumalake try koribo para. Okay, all right, types of bills very important again. It's joa bosor eta hisa question eto ami pam all of day episode pam types of bill size about tumalake articles of the constitution of India etu juntu kolu appendix ot je sabo koisu appendix mane tumalokor constitution mane amar Lakshmikantor hedu pine saba thik ase tumalokor last page or pine saba. Okay, articles union state and concurrent list basically 7th schedule of the schedule kon size aba basically bhalke size aba schedule keta bhalke size aba constitutional amendment mane important constitutional amendments bilak size aba amendment process of the constitution of India khon tumaloke size aba bhalke thik hai. All right acha all right okay so swap etia now a2 hol gol amar dynamic hoi gol thik ase amar jibilak high priority topics bilak asle constitutional framework system of government central government state government local government union territories kisle naam to ki asle Kashmiri moi etia gom paiso tumar a2 down hoise no this part okay I get it a2 moi this is not the part of the constitution of India, this is a part of Lakshmikant. It my Lakshmikantor part likhi aniso moi etia gom paisu Kashmiri. Okay now I understand why you were asking the question. Okay, moi to confuse hoisil that tumali ki part 3 acha this part 1 part 2 part 3 is not of the constitution of India, this part 1 part 3 part 4 part 5 this is of the book Lakshmikant. Okay, oh my god Kashmiri, I am so sorry. Thik ase moi etia gom paisu moi, now I have figured. All right okay, so high priority topics bila gom palo thik hai ta asate amar ei bilak sub topics bilak bhalke sai jaba sub topics are more important to understand ami eto beshi bhalke buji pam hei bilak kotha bilak sub mane jetia ami kibata dangor topic eta aru jetia segregate kori diu teta ami it is easier for us to understand amar bujibolo uju hoi jay. Okay, ei bilak gute keta topic. All right now a2 hoi gol amar dynamic ba a2 hoi gol amar current affairs or report topic. Current affairs hodai dynamic hoy, current affairs in fact মানে এনেকুৱা ধৰণৰ বস্তু হয় কারেন্ট এফেয়ার্স বলা বস্তুটো এনেকুৱা ধৰণৰ বস্তু হয় যোনটো টেকনিক্যালি চাবলৈ গলে কেতিয়াও খতম নোহোৱা এটা বস্তু হয়. However মই এটো সদায় স্ট্ৰংলি সাজেস্ট কৰো APSC ৰ কাৰণে 1.5 years 1.5 বছৰৰ কারেন্ট এফেয়ার্স প্লিজ চাই যাবা এজ এ হোল. মই আজি অকল পলিটিৰ কথা কৈ থকা নাই মইটো হা, তো আজি এজ এ হোল তোমালোকে 1.5 বছৰৰ কারেন্ট এফেয়ার্স চাই যোৱা মানে মিনিমাম 1 year আৰু সেফ সাইডত থাকিবলৈ কাৰণ এটা লাইভ সেশনত কবলৈ অলপমান দিগদাৰি হয় বাট I will still tell it. APSC is notorious. ঠিক আছে, APSC notorious হয় 2 বছৰ আগৰ বস্তু ইনফ্যাক্ট ঘুৰি পাইছে কারেন্ট এফেয়ার্স 2 বছৰ আগৰ কারেন্ট এফেয়ার্সৰ কথাও ঘুৰি পায় মানে এনেকুৱা ৰেকৰ্ড আছে. ঠিক আছে, APSC 2 বছৰ আগৰ বা 3 বছৰ আগত কিবাটা হোৱা ইভেন্ট এটাৰ ওপৰতো কোৱেশ্চন ঘুৰি পাইছে. So APSC is notoriously known for such kind of a thing. So however, so tumalake mentally prepare hoi jaba the minimum 1.5 বছৰৰ current affairs size tumalake minimum 1.5 বছৰ. Okay, so important supreme মই একদম এইটো মই polity aspect পা কৈ আছো but মই যদি current affairs as a whole চাও current affairs minimum 1.5 years tumalake please size jaba tumalake. Okay, all right, important supreme court judgments bilak size jaba supreme court or important judgments bilak size jaba very important. আৰু এই বস্তুটো অকল প্ৰিলিমছ বুলিকে নহয় এই বস্তুটো তোমালোকৰ মেইনজটো কাম দিয়েগে যেতিয়া আনসাৰ ৰাইটিং কৰিবা নহয় তোমালোকৰ মেইনজটো কাম দিয়ে এটো. ইন ফ্যাক্ট সাপোজ সোৱা সুপ্ৰিম কোৰ্টৰ কেটামান জাজমেন্ট নহয় মানে আগৰ জাজমেন্টটো হ'ব পাৰে বা এতিয়া আগৰ জাজমেন্টৰ ৰেফাৰেন্সত আজি যদি কিবাটা জাজমেন্ট লৈছে হেতু পৰ সাপোজ আজি এই ৰিসেন্টলি এই হায়দৰাবাদত ঠিক আছে হায়দৰাবাদত এই ইউনিভাৰ্সিটি ক্যাম্পাস ঠিক আছে এই মানে ইউনিভাৰ্সিটি ক্যাম্পাসৰ ভিতৰ থকা যোনবিলাক গছ গছলি ফৰেষ্ট কেটা আছিল হেতু কাটাটো ৰখাই দিছে না. সো দিস ইজ আ ভেরি ইম্পৰ্টেন্ট জাজমেন্ট. ঠিক আছে, তো এটা হেতু এটা ইম্পৰ্টেন্ট সুপ্ৰিম কোৰ্ট জাজমেন্ট হৈ গল এটা. তো এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ওকে পুট্টুস্বামী কেছ ঠিক আছে পুট্টুস্বামী কেছৰ যোনটো জাজমেন্ট হয় দ্যাট ইজ অলসো আ ভেরি ইম্পৰ্টেন্ট জাজমেন্ট পুট্টুস্বামী কেছ যোনটো এগেইন কারেন্ট এফেয়ার্সৰ ভিতৰতে পৰে এটো.
Okay, put to swami case or junto amar supreme court judgment hoy, very important. So ketaman amar 1.5 বছৰ এবছৰৰ ভিতৰত important supreme court judgment বিলাক at least compile কৰা তোমালকে আৰু তাত এটা লাইনত মেইন কোনটো এসপেক্টৰ ওপৰত জাজমেন্টটো দিছে জাস্ট এটা লাইনত কোডবাই তোমালকে লিখি থৈ দিলে হ'ল ওকে নেক্সট হৈ গল তোমালকৰ গভৰ্নেন্সৰ আন্ডাৰ কেনেকুৱা ধৰণৰ এক সাপোজ যোৱা কালি ঠিক আছে যোৱা পুৰখি যোনটো ওয়াকফ বোৰ্ডৰ মানে যোনটো এমেন্ডমেন্ট বিলখন আনিছে হেতু এটা ইম্পৰ্টেন্ট এক্ট হয় ইটস আ ভেৰি ভেৰি ইম্পৰ্টেন্ট এক্ট ওকে তাৰপিছত তোমালোকৰ বিলস যোনটা পাস হৈছে এক্টস যিবিলাক পাস হৈছে ইন দা পাৰ্লিমেন্ট অফ ইন্ডিয়া গভৰ্নমেন্ট স্কিমস বিলাক চাই যাবা গভৰ্নমেন্ট প্ৰগ্ৰামস বিলাক চাই যাবা গভৰ্নমেন্ট পলিচিজ বিলাক চাই যাবা গভৰ্নমেন্ট ইনিশিয়েটিভস বিলাক চাই যাবা কেটামান বস্তু আমাৰ সিভিল সাৰ্ভিসৰ প্ৰিপাৰেচনত অকল পলিটি অকল ইন্টাৰনেশনাল ৰিলেশনস বা অকল গভৰ্নেন্স বুলি আমি এনেকে সিগনিফাই কৰিব নোৱাৰো সাপোজ আজি মই তোমালোকক একদম ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্সৰ এসপেক্ট এটা কৈ আছো আজি মিয়ানমাৰত ৰিসেন্টলি জাস্ট আ উইক ব্যাক ওকে 7 days 10 days or আগত ঠিক আছে 7 days or আগত আমাৰ এটা ডাঙৰ আৰ্থকুৱেক এটা আহিলে সো ইন্ডিয়াৰ যোনটো সো এতিয়া মানে ইন্ডিয়াই মানে ৰিহেবিলিটেশনৰ কাৰণে যোনটো আমাৰ ৰিহেবিলিটেশন এফৰ্টস বিলাক ইন্ডিয়ান গভৰ্নমেন্টে যোনটো হেল্প কৰিছে হেতু এটা অপাৰেশনৰ আন্ডাৰত আহে কি এটো অপাৰেশনৰ নাম কি হয় তোমালোকে জানিব লাগিব কাৰেন্ট এফেয়াৰ্স হয় আৰু এটো এবাৰ অহা হাই চান্সেস আছে এগেইন যেনেকে মই যোনটো কলো এই এনেকুৱা ধৰণৰ কোৱেশ্চন অহা বহুত হাই চান্সেস থাকে আজি এটো অপাৰেশন কি হয় জানানে এটো অপাৰেশন ব্ৰহ্মা was it yeah it was Brahma operation Brahma আজি ইন্ডিয়ান গভৰ্নমেন্টে মিয়ানমাৰ গভৰ্নমেন্টৰ মানে মিয়ানমাৰ গভৰ্নমেন্টক যোনটো এইবিলাক যে যোনবিলাক ধ্বংস হৈছে ঠিক আছে all the losses that has been incurred in Myanmar এইবিলাকৰ কাৰণে অল ৰিহেবিলিটেশন আমাৰ তোমালোকৰ এক্সটাৰ্নাল হেল্প এটা দিবলৈ কাৰণে যোনটো অপাৰেশন ইন্ডিয়া ষ্টাৰ্ট কৰিছে that is called operation Brahma একদম ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো 2 বছৰ আগতে অপাৰেশন ডোস্ট বুলি এটা কোৱেশ্চন এটা আহিছিল তোমালোকে চাবাচোন this is APSC CCE 2022 যোনটো আমাৰ 2023 হৈছিলে ওকে তো ইয়াতে তোমালোকৰ এটা কোৱেশ্চন এটা আহিছিল ৰিগাৰ্ডিং অপাৰেশন ডোস্ট ঠিক আছে এটা তোমালোকে চাই লবা এইবিলাক ঠিক আছে সো তোমালোকে এতিয়া মেন্টালি ৰেডি হৈছা সো তোমালোকে এতিয়া মেন্টালি তোমালোকে এক্স্যাক্টলি গম পাইছা ওকে এক্সামিনাৰ এজনে কেনেকে কোৱেশ্চন ফ্ৰেম কৰে বা কোনকেটা এসপেক্ট বেছি ফোকাস কৰিব লাগে আমি ওকে সো এইবিলাক বস্তু চাই যাবা তোমালোকে কন্টেম্পৰেৰী ইস্যুস মানে আমাৰ যোনটো এতিয়া চলি থকা ঠিক আছে এতিয়া আমাৰ চলি থকা যিবিলাক ইস্যুস বা যিবিলাক স্টেপস আমাৰ চলি আছে ওকে যেনেকৈ আমাৰ ইলেক্টৰেল ৰিফৰ্মস ঠিক আছে ৰাইট বেসড গভৰ্নেন্স আমাৰ গভৰ্নেন্সৰ আন্ডাৰত কি স্টেপস লৈছে ঠিক আছে আমাৰ সৰকাৰ আমাৰ সেন্ট্ৰেল গভৰ্নমেন্ট হক বা স্টেট গভৰ্নমেন্ট হক মই যেতিয়া গভৰ্নমেন্ট বুলি কওঁ ঠিক আছে আমি পলিটিক যেতিয়া গভৰ্নমেন্ট বুলি কওঁ ইট ক্যান বি গভৰ্নমেন্ট অফ ইন্ডিয়া অর ইট ক্যান বি দ্য স্টেট গভৰ্নমেন্ট অফ ইয়োৰ কনসার্ন স্টেট সো তোমালোকে এই ডাইনামিক প্ৰায়োৰিটি টপিকস বিলাক যিকেইটা হয় কাৰেন্ট এফেয়াৰ্সৰ ওকে এইবিলাক স্পেসিফিক্যালি তোমালোকে চাই যাবা গভৰ্নমেন্ট পলিচিজ বিলাক বিৰাট ইম্পৰ্টেন্ট হয় গভৰ্নমেন্ট ইনিশিয়েটিভস বিলাক বিৰাট ইম্পৰ্টেন্ট হয় okay all right any doubts here any doubts I am open to questions operation Brahma yeah operation Brahma okay any doubts any questions okay any questions all right okay I'll proceed okay so etia etu moi this is from APSC CCE 2022 moi point of focus moi mane important jodu priority de hekane moi kele prioritize kobo hoisu ketaman bostu kele tumalok ei dumah to like I said very crucial mane ei dumah to tumalake মানে তোমালোকৰ লাইফৰ সবতকৈ ক্ৰুশিয়াল বস্তু হয় মানে ক্ৰুশিয়াল পিৰিয়ড হয় তো তোমালোকৰ গুটে প্ৰিপাৰেচন প্ৰসেসটো এই বছৰৰ যোনটো APSC পৰীক্ষা হয় এই দুমাহ যি আছে বিৰাট ক্ৰুশিয়াল হয় তোমালোকৰ মই বাৰে কৈ আছো হেকাৰণে তোমালোকৰ জেনেকে টাইমটো জেনেকে তোমালোকে ইউটিলাইজ কৰিছা অলপ ভালকে জুডিশিয়ালি তোমালোকে ইউটিলাইজ কৰা এইকেইটা So, etia edu 2022 APSC CCE question hoy okay which of the following statements about membership of the Indian Parliament is or are false oh moi ei kotha to highlight kori disu porikhat please saba which of the following statements are correct hodise neki which of the following statements are incorrect
কেটামান কথা কম বাৰু ঠিক আছে মই তোমালোকৰ ক্লাছৰ এন্ডত কেটামান কথা কম মই তোমালোকক ওকে যেনে কোনবিলাক বস্তু কৰিব লাগে মক টেষ্ট কেতিয়া দিব লাগে ওকে মানে কেটা মক টেষ্ট দিব লাগে তোমালোকে মক টেষ্ট ভেৰি ইম্পৰ্টেণ্ট মই কৈ দিম মই তোমালোকক এইটো মই এতিয়া মিক্স কৰি নিদিওঁ বস্তুটো মই কেটামান কথা কৈ দিম মই তোমালোকক এইটো বহুতে আৰু স্পেশালি নতুন যিবিলাক ক্যান্ডিডেটস থাকে ঠিক আছে নতুন এক্সপেৰিয়েন্স আজি যদি তোমালোকে প্ৰথমবাৰৰ কাৰণে এপিএসসি দিব গৈ আছা এইটো ভুল এটা কমন ভুল হয় দ্যাট পৰীক্ষাত which of them are false বুলি সুধিছে নেকি which of them are true হেতু সুধিছে অলপ কেয়াৰফুল হ'বা এটো ওকে সো now the question is on Indian Parliament দেখিছা নাই now the question is on Indian Parliament তো এই কাৰণে মই তোমালোকক কি কৈছিলো এটো পইণ্ট অফ ফোকাস বিলাক চাব কৈছিলো না তোমালোকৰ একদম প্ৰায়োৰিটি লিষ্ট বিলাক দেখিছা নাই পাৰ্লিয়ামেন্ট কম্পোজিশন সো হেকাৰণে তোমালোকে প্ৰায়োৰিটাইজ কৰা ইমান কেটা চ্যাপ্টাৰস আছে ইমান কেটা টপিকস আছে কেটামান টপিকস কেটামান চ্যাপ্টাৰস তোমালোকে তো স্পেসিফিক্যালি প্ৰায়োৰিটাইজ কৰা তোমালোকে সো এতিয়া এইটো সোৱা তোমালোকে সো দিস ইজ আ ডাইৰেক্ট কোৱেশ্চন ফ্ৰম the Indian Parliament আজি like I said I will not specifically discuss on questions probably I mean next session of korim kali eta session ase most probably I have a session tomorrow from 11:30 I think okay 11:30 or 12 okay you will come to know okay kali 12 bajat most probably more eta session ta ase so yeah so this is a question yate jetia ami statement bilak jetia saw yate lok sabha related statement ketaman ase aru rajya sabha related statement ketaman ase aru ami bisaribo lage that which of the following statements are false same goes for here yate aji scheduled tribe ba aji he scheduled castor juntu constituency pra election khelibo pare thik ase tumalokor st post pa khelibo pare neki general post pa khelibo pare hetu kotha hudise members of the parliament have votes against yate a to basically amar 10th schedule of the constitution of India report hudise dekhisa so yat tumalokor basically tinta aspect ase yate 10th schedule anti defection jun keta provision ase here por provision keta ase SC aru ST jibla provision specific provision hetu por ase aru amar lok sabha rajya sabha okay parliament of India lok sabha rajya sabha upor abi so tumaloke etia uliabo lage e tinta statement or bhitor kuntu false hoy kuntu bhul hoy okay so like I said ebilak tumalake bhalke prepare kori jabo lagibo the answer here is answer A only one all A to bhul hoy only option number A is wrong azi discuss nokor probably kalir session discuss korim nohole azi session to bahut dighol hoy jabo azi okay so this is correct okay so etia A to all correct hoy now ebilak dhornor answer koribolo karone ultimately tumalokor core knowledge to the basic concepts the core concepts basics bilak strong hobo lagibo he karone moi tumaloko etu kotha koa nai that aji tumaleke edinote gute bilak bostu pohi khatam kora no eta bostu tumaleke bhal eta bostu mane tumaleke bare bare poha kintu bhalke poha he kita bostu mane tumaleke excess additional bostu add koribo na lage but core concepts bilak jikita hoy core philosophies bilak jibilak ase amar Indian polity hei bilakot clarity ana tumaleke এইবিলাক ধৰণৰ কোৱেশ্চন পিছতকে তোমালকে দেখা পাবা ইজি নিচা লাগিব পৰীক্ষা তোমালকৰ বাট বেসিক বিলাক ফাউন্ডেশনাল কনসেপ্ট বিলাক স্ট্ৰং কৰিব ট্ৰাই কৰা same goes for এইটো সোৱা this was current affairs absolutely current affairs এইটো লাষ্ট ইয়াৰ দেখিছা না APSC CCE 2023 লাষ্ট ইয়াৰ অহা কোৱেশ্চন আজি লাষ্ট ইয়াৰত APSC 2023 এই কোৱেশ্চনটো কেলে আহিছিল জানানে এইটো because it was current affairs delimitation commission অসমতো তো আমাৰ delimitation হৈ গৈছিল লোকসভা ইলেকশন হৈছিল নহয় আমাৰ লোকসভা ইলেকশন সো আমাৰ লোকসভা ইলেকশনৰ কাৰণে delimitation হৈছিল absolutely current affairs তো এতিয়া again delimitation commission আকৌ কৰ মানে কোনটো আন্ডাৰ পৰে আমাৰ এটো আকৌ পাৰ্লিয়ামেন্ট অফ ইন্ডিয়া আন্ডাৰত পৰে various provision various aspects of the delimitation commission article 82 আন্ডাৰত আহে ठीक है so ei bilak bostu important hoy this is last year's question etu current affairs u hoy aru hetu now the examiner junjon examiner ei question to frame korise aji current affairs aru amar polity static part mix kori meli dhuniya ke ei question to banaise so the answer here is answer number D 1 2 3 and 4 so all of them are correct so yat ki hodise so which of the following statements okay mane which of the following statements are correct yat correct hoy यार আগৰ কোৱেশ্চনটো তোমালকে উলিয়াব লাগিছিলে that which of the following statements were false okay all right next এইটো সোৱা এইটো অসম স্পেসিফিক
এটো মনত পৰিছে অসম স্পেসিফিক পলিটি যে থাকে বা অসম স্পেসিফিক কেটামান যে থাকে which of the এটো this is from again last year APSC CCE 2023 which of the following autonomous councils in Assam has or have been formed under the 6th schedule of the Constitution of India okay so yata hodise this was easy baro eto eta easy question asle fairly easy question okay Borel Territorial Council okay atasa tomaloko Karbi Angling Autonomous Council, Dima Hasa Autonomous Council, Rabha Hasang Autonomous Council. Okay, select the correct answer using the codes. Okay, this was fairly simple. This was answer number C. 1, 2, 3 correct. Right? Okay, Autonomous District Council local tinta ase. Autonomous Regional Councils board ase. Because our Regional Council missing Autonomous Council ase. Rabha Hasang Autonomous Council ase. Thengal Kosari Autonomous Council ase, Regional Council Board ase, but Autonomous District Councils, question to swat, Autonomous Councils, 6 scheduler under, 6 scheduler under, District Councils all tinta ase, BTR, Karbi Anglong, Aru Dima Hasa Autonomous Council. Fairly easy. Okay, fairly easy. Now, again, tabular format. A2 2022 prelims or I said, good question. এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক আলটিমেটলি আনসাৰ কৰিবলৈ হলে নহয় তোমালোকৰ ফাউন্ডেশনটো তোমালোকৰ বেসটো বিৰাট ষ্ট্ৰং লাগিব তোমালোকৰ সেই কাৰণে মই এইটো সাজেষ্ট কৰিম সাপোজ আজি যদি তোমালোকে অলপ সাপোজ ভয় খাই আছা ওকে বা আজি এইটো ডিসাইড কৰিবলৈ সাপোজ অলপমান দিগদাৰি হৈছে তোমালোকৰ ডেট আজি মই কেনেকৈ আগবাঢ়ো সাপোজ তোমালোকে একো পঢ়াশুনা কৰা নাই এতিয়ালৈকে কিন্তু যদি কৰা নাই একদম কৰিবলৈ হৈ গৈছে হা সো তোমালোকৰ মিনিমাম এতিয়া তোমালোকৰ 8-9 ঘণ্টা ঠিক আছে 8 আৱাৰ্স মিনিমাম কম মই এতিয়া যদি তোমালোকে এই বছৰ পৰীক্ষা দিম যদি তোমালোকে ভাবিছা প্ৰিলিমছৰ পৰীক্ষা মিনিমাম 8 আৱাৰ্সৰ এটা সময় এটা দিব লাগিব এন্ড এটা ইস্যু এটা থাকে ফৰ পিপল হু আৰ ওয়াৰ্কিং ক্যান্ডিডেটস বিলাক থাকে ওয়াৰ্কিং এস্পিৰেন্টস বিলাক থাকে যাৰ চাকৰি আছে So তোমালোকে অলপ সময়টো মিলাব লাগিব তো সময়টো যদি মিলাব লাগিব তোমালোকে হে মৰ্নিং এ মিলাব পাৰিবা ঠিক আছে তো মই এটো ইনফ্যাক্ট বহুত কোৱেশ্চনস আহে মোলৈ বহুত এটো কোৱেৰিজ বিলাক আহে that as a working candidate okay as a working person কেনেকে প্ৰিপেয়াৰ কৰিলে ভাল হয় ঠিক আছে সো মই এটো ক মই এটো কথা স্ট্ৰংলি সাজেষ্ট কৰো ঘৰৰ পৰা মানে তোমালোকে অফিচৰ পৰা আহে for those people who are working candidates চাকৰিৰ পৰা যেতিয়া আহা তোমালোকে ভাত চাত খাই যদি তোমালোকে 2 ঘন্টা দিব পাৰিছা পারফেক্ট ঠিক আছে 2 ঘন্টা 3 ঘন্টা যদি দিব পাৰিছা পারফেক্ট যদি 2 ঘন্টা 3 ঘন্টাও যদি গধুলি সময় যদি পঢ়িবলৈ যদি তোমালোকে সময় দিব পৰা নাই নহয় তেনহলে মই কম যে তোমালোকে চাকৰিৰ পৰা আহি ভাত চাত খাই তোমালোকে ডাইৰেক্টলি হুই যোৱা তোমালোকে ৰাতিপুৱা সোনকালে উঠাটো কৰা ৰাতিপুৱা 4 ঘন্টা মান তোমালোকে দিবলৈ ট্ৰাই কৰা 5টা বজাত উঠা তোমালোকে ঠিক আছে 5টা বজাত উঠা 3 ঘন্টা 4 ঘন্টা মান দিয়া তোমালোকৰ ব্ৰেকফাষ্ট কৰি তোমালোকে অফিস যাব পৰা অলপটো টাইম মিলাব লাগিব তোমালোকে আৰু এগেইন ইয়াটা তোমালোকে প্ৰায়োৰিটাইজ কৰিব লাগিব তোমালোকে স্পেশালি ফৰ দোজ ষ্টুডেন্টস হু আৰ ওয়াৰ্কিং ষ্টুডেন্টস হু আৰ ওয়াৰ্কিং ইন্ডিভিজুৱেলস যাৰ চাকৰি আছে সো তোমালোকে অলপ স্মাৰ্টলি অলপ মুভ কৰিব লাগিব হয়তো হে কাৰণে তোমালোকে কোনকেটা টপিক আমি বেছি ভালকে কৰিব লাগিব হেইটো তোমালোকে চাব লাগিব তোমালোকে okay all right so this is also an example of a tabular format question so this was in APSC 2022 like I said I will not exactly discuss here the answer is option number C ঠিক আছে A3 A2 whole option number C A3 B4 C2 A1 ঠিক আছে তো এটো এটা example হয় tabular format okay now এটো সোয়া this is features দেখিছা না এটো this is features of federalism is or are not found in the Indian constitution মানে which of the following features কোনটো features মই এই কোৱেশ্চন কেটা যে আনিছো এই কোৱেশ্চন কেটা অনা মোৰ এইটোৱে ৰিজন হয় that আজি মই যেতিয়া এই কথাটো ডিসকাস কৰি আছো ঠিক আছে মই আজি এইটো মই যোনটো মানে তোমালোকৰ হাই প্ৰায়োৰিটি যোনটো কনসেপ্টৰ কথা কৈ আছো হাই প্ৰায়োৰিটি কনসেপ্ট তো এতিয়া আজি সিস্টেম অফ গভৰ্নমেন্টত আমি এই কথাটো গম পালো that আমাৰ যোনটো ফৰ্ম অফ গভৰ্নমেন্ট হয় এইটো এটা কোৱাসি ফেডাৰেল ফৰ্ম অফ গভৰ্নমেন্ট হয় তাৰপিছতে আৰু ইয়াতে আমাৰ মানে আমাৰ যোনটো ইন্টিগ্ৰেটেড জুডিশিয়াৰি সিস্টেম আমি ইনফ্যাক্ট সুপ্ৰিম কোৰ্ট হাই কোৰ্টৰ কথা পাইছো হয় না ইয়াতে আমি সুপ্ৰিম কোৰ্ট হাই কোৰ্টৰো আমি ইনফ্যাক্ট কথা পাইছো আমাৰ যোনটো ইন্টিগ্ৰেটেড আমাৰ judicial system hoy federal structure of the government of India keneke amar mix hoy bostu ba keneke amar integrate hoy etu bostu so heitu moi ek question keta aji discuss korar reason to etu hoy
that তোমালোকে আজি a high value বা high priority যিবিলাক টপিক আছে সেইবিলাকৰ ওপৰত কোৱেশ্চন যেন তোমালোকে মিস নকৰা পৰীক্ষাত so এইটো যোনটো কোৱেশ্চন হয় আলটিমেটলি এইটো a system of government বা আজি আমাৰ এই পাৰ্লিয়ামেন্ট সৰি কোড গল হা আজি আমাৰ distinctive attributes of the constitution of India দুটা এসপেক্টতে পৰে হেতু so কোৱেশ্চনটো কি হয় আমাৰ ইয়াতে আজি কোৱেশ্চনটো কি হয় কোৱেশ্চনটো ইয়াতে তোমালোকক সুধিছে that আজি কোনটো ফিচাৰ এই তলত লিস্ট কৰা কোনটো ফিচাৰ ফেডাৰেলিজমত নাই মানে আমাৰ ইন্ডিয়াৰ ফেডাৰেলিজমত নাই আমাৰ ইন্ডিয়াৰ ফেডাৰেলিজমত নাই আনসাৰটো ইন্টাৰেষ্টিং হয় জানা দিস ইজ আ ভেৰি ভেৰি কনসেপচুৱেল কোৱেশ্চন মানে এনে কোৱেশ্চনটো দেখাত ইজি নিচিনা লাগে ৰাইট কিন্তু এটো একচুয়ালি ভালকে মানে যদি সোৱান হয় ইট ইজ আ কনসেপচুৱেল কোৱেশ্চন ইট ইজ আ ইউপিএসসি লেভেল কোৱেশ্চন হয় এটো মানে এনেকে স্ট্রেট ফরওয়ার্ড প্রবাবলি নহলে ইউপিএসসি ঠিক আছে স্টেটমেন্ট বেসড হদিব বাট দিস ইজ আ ভেরি ভেরি কনসেপচুয়াল কোয়েশ্চন সো কোয়েশ্চনটো এটো হদিছে দ্যাট আজি আমাৰ ইন্ডিয়াৰ যোনটো ফেডাৰেলিজম হয় বা আজি আমাৰ ইন্ডিয়াৰ যোনটো ফেডাৰেল স্ট্ৰাকচাৰ আছে আমাৰ হে ইন্ডিয়াৰ ফেডাৰেল স্ট্ৰাকচাৰটোত কোনটো বস্তু আমাৰ নাই মানে কোনটো এসপেক্ট আমাৰ নাই সোয়া আমাৰ ইন্ডিয়াৰ যোনটো ফেডাৰেল form of government আছে বা যোনটো আমাৰ ফেডাৰেল স্ট্ৰাকচাৰ আছে তাত আমাৰ ৰিপ্ৰেজেন্টেশন অফ দা স্টেটস আছে independent judiciary is independent because independence of judiciary is not just a feature of the constitution of India it is also a provision under the basic structure of the constitution of India so it was a division of powers between the union and the states hetu ase thik ase because amar 7th schedule khon ase so it is clearly demarcated now a to swa federal so the answer is this kuntu nai hodise na which of the following feature of the federalism is or are not found kuntu nai the answer is this federal judiciary amar dekhor judiciary system to federal nohoy ha amar dekhor judiciary system to integrated hoy it's a conceptual thing mane seriously ketaman bostu jetia ami কিতাপ এখনৰ পৰা যেতিয়া পঢ়ো নিজে যেতিয়া পঢ়ো বা যেতিয়া আমি বুজিবলৈ ট্রাই কৰো এটা লাইন এটা যেতিয়া লিখা থাকে না কিতাবা আমি ফিল নকৰতে এটা বহুত ইম্পৰ্টেন্ট লাইন হয় বুলি হে হেনকুৱা এটা বস্তু হয় এটো because of the kind of judiciary that we have in our country is an integrated judiciary বেলেগ নহয় সিঙ্গুলার হয় ইন্টিগ্রেটেড হয় বেসিক্যালি সেই কাৰণেটো আজি সোয়া সেই কাৰণেটো আজি এটা কেস ডিস্ট্রিক্ট কোর্টৰ পৰা গৈ মিলে হাই কোর্টলৈ যায় সো ডিস্ট্রিক্ট কোর্ট আৰু হাই কোর্ট এটা স্টেটতে হয় না নাই ডিস্ট্রিক্ট কোর্ট এটা স্টেট অসমৰ ঠিক আছে সাপোজ মই ধৰিলো জোৰহাট ডিস্ট্রিক্ট কোর্ট হেতু আহি মিলে এটো কেস যদি এপেলেট জুৰিসডিকশন ইউজ কৰি মিলে যদি হায়াৰ কোর্টলৈ যায় ক'ত যাব হাই কোর্টলৈ যাব গুৱাহাটী হাই কোর্ট আহিলে সাপোজ আজি এই কেসটো সুপ্রিম কোর্টও যাব পাৰে সুপ্রিম কোর্টটো কিন্তু অকল আমাৰ অসমৰ কাৰণে নহয় কিন্তু দ্যাট ইজ ফৰ দা এন্টায়াৰ কান্ট্ৰি ইন্টিগ্রেটেড হয় এটো বস্তু হেকাৰণে আমাৰ জুৰিসডিকশনৰ প্ৰভিজন কেটা এনেকুৱা হয় appellate jurisdiction বুলি কোৱা original jurisdiction বুলি কোৱা ঠিক আছে তোমালোকৰ ইনফ্যাক্ট তোমালোকৰ writ jurisdiction বুলি কোৱা সো আমাৰ jurisdiction আমাৰ judiciary systemত ঠিক আছে যোনবিলাক আমাৰ কামকাজ বিলাক হয় হেতু ইন্টিগ্রেটেড হয় সেই কাৰণে আজি গুৱাহাটী হাই কোৰ্টে কিবাটা ডিসিশন যদি দিছে কিবাটা জাজমেন্ট যদি দিছে ওকে হেতু ওভাৰটাৰ্ন কৰা পাৱাৰটো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ লগত আছে কিন্তু কেলে জানে না নাই আজি আমাৰ দেশৰ জুডিশিয়াৰী সিস্টেমটো আমাৰ কিন্তু বেলেগ নহয় ইট ইজ নট ফেডাৰেল কাইন্ডস মানে ফেডাৰেলিজম মানে ফেডাৰেল ধৰণৰ নহয় এটো বস্তু দিস ইজ ইন্টিগ্রেটেড সো এটো হয় আনসার ঠিক আছে আনসার নাম্বার 4 ইজ নট কারেক্ট কনসেপচুয়াল হয় দেখিছা এটো আমি এবিলাক বস্তু বৰ ডিসকাস কৰিম অহাকালি সেশনত কেটামান ইম্পৰ্টেন্ট কোৱেশ্চন কেটামান লৈ নিম সো দ্যাট আৰু মানে ইট উইল বি both MCQ or it will be PYQ as well ঠিক আছে I will try to bring a balance between MCQ as well as PYQ যাতে আমি এটা ভাল লেভেলৰ এটা ভালকে আমি আন্ডাৰস্ট্যান্ডিং এটা যেন থাকে আমাৰ okay all right so this is answer number D okay so A to use কৰিবা তোমালোকে again so foundation batch এটা আমি start কৰি আছো so you can use my code okay you can for a flat 20% discount okay all right that is a number you can call a number call kobo pariba tumalake all right so 2 mahor strategy ঠিক আছে so আমি ধৰি লৈছো আমাৰ হাতত এতিয়া 2 মাহ আছে আৰু এই বিহুত তুমালকে কি কৰা ঠিক আছে so বিহু এনজয় নকৰিবা বুলি মই কেতিয়াও নকওঁ মই তোমালোকক ঠিক আছে
যদি তোমালোকে বিহুৰ কাৰণে যদি এসপ্তাহৰ সময় পাইছে এদিন ফূৰ্তি কৰা দিয়া ঠিক আছে এদিন ফূৰ্তি কৰা বাকি কেইদিন অলপ ভালকে ইউজ কৰিব লাগিব তোমালোকে বিহু বুলিকে ঠিক আছে আমাৰ দেশত প্ৰবলেমটো কি হয় জানানে আমাৰ দেশত আমাৰ এটা কথা শুনিছা নহয় তোমালোকে আমাৰ দেশত 12 মাহত 13টা উৎসৱ থাকে বুলি কয় একো প্ৰবলেম নাই হা উৎসৱ থকাটো প্ৰবলেম নাই কিন্তু বাট তোমালোকৰ এতিয়া যোনটো প্ৰায়োৰিটি হয় তোমালোকৰ লাইফৰ প্ৰায়োৰিটি আমি সব প্ৰায়োৰিটি পইণ্টছ বিলাক ঠিক আছে আমি সেই প্ৰায়োৰিটি টপিকছ বিলাক যেনেকে মানে আমি ডিসকাস কৰি আছো এতিয়া তোমালোকৰ লাইফৰ প্ৰায়োৰিটি অকল পঢ়া হয় ৰিভাইজ কৰা পঢ়া মক টেষ্ট দিয়া ৰিভাইজ কৰা পঢ়া মক টেষ্ট দিয়া তোমালোকৰ লাইফৰ প্ৰায়োৰিটি অকল হেতুৱে হয় দিয়া ঠিক আছে একদম লাইটলি নলবা হা এই পিৰিয়ডটো লাইটলি নলবা সো এটা স্পেসিফিক স্ট্ৰ্যাটেজি এটা দি আছো মই তোমালোকক ওকে আফটাৰ দ্যাট উই আৰ ডান এন্ড দেন উই উইল মিট টুমৰো ঠিক আছে অহা কালি মই টাইমটো এক্স্যাক্টলি শিওৰ নহয় ইট ওয়াজ 11:30 অর 12 ওকে ইউ উইল কাম টু নো অলৰাইট সো এটা হল দ্য ফাৰ্স্ট ওকে আমাৰ স্ট্ৰ্যাটেজিটোৰ ফাৰ্স্ট হল সিলেবাস এনালাইসিস এন্ড এগেইন ইয়াতে সো মই আকো এই শব্দটো ইউজ কৰিছো প্ৰায়োৰিটাইজেশন তোমালোকে কেটামান টপিক প্ৰায়োৰিটাইজ কৰিবই লাগিব তোমালোকে syllabus analysis to তোমালোকে কৰিবই লাগিব তোমালোকে সোৱা okay মই ইয়াতে okay this is not just for polity এটো মই আজি অকল পলিটিৰ কাৰণে ডিসকাস কৰি থকা নাই this is as a whole for your APSC CCE Prelims preparation for the exam that is to be conducted on 1st of June 2025 ঠিক আছে সোৱা এক সেকেন্ড মই তোমাক দেখাই আছো তোমালোকৰ সোৱা ইয়াতে আমি এই স্লাইডটো ঠিক আছে সো এটো 2023 ওকে এটো 2023 আৰু এটো 2024 হোৱা প্ৰিলিমছৰ যোনটো কোৱেশ্চন হয় সো মই যদি আজি এজ আ হোল চাও মই আজি যেতিয়া প্ৰায়োৰিটাইজ কৰিম অলৰেডি আমি এই কথাটো জানো প্ৰিলিমছ হক বা মেইনছ হক মিনিমাম 35% অফ weightage আমাৰ অসমৰ ওপৰত হয় নাই সো হেকাৰণে মই যেতিয়া সাপোজ মই ধৰি ললো মই আজি এটো বছৰ পৰীক্ষা দিম আজি মই এই দিস ইয়াৰ প্ৰিলিমছ দিম আজি মই সাপোজ আজি লকে একো পঢ়া শুনা কৰা নাই মই কিতাপো কিনা নাই সাপোজ আজি সো মই আজি কিতাপ পঢ়ি মেলি কিতাপ আনি মেলি মই যে পঢ়িব লাগিব সো মই জানো দেন মই গুটেই কেটা বস্তু পঢ়া নহয় সি do not get me otherwise মই তোমালোকক এইটো কথা কোৱা নাই যে কেটামান সাবজেক্ট এৰি দিয়া বুলি জাস্ট মই এটা rhetorical circumstances এটা মই ইউজ কৰিছো ইয়াতে সো মোৰ পইণ্ট অফ ফোকাসটো মোৰ প্ৰায়োৰিটিটো মোৰ কোনটো থাকিব জানা নাই এই অসম ৰিলেটেড বস্তুবিলাক থাকিব অসম জিওগ্ৰাফি অসম কাৰেন্ট এফেয়াৰ্স অসম স্ট্যাটিক পাৰ্টস বিলাক অসম হিষ্ট্ৰি মোৰ কাৰণে এটা প্ৰায়োৰিটি হ'ব ইণ্ডিয়ান পলিটি এটা প্ৰায়োৰিটি হ'ব ইণ্ডিয়ান হিষ্ট্ৰি এটা প্ৰায়োৰিটি হ'ব কেলে হ'ব জানা নাই ম্যাক্সিমাম কোৱেশ্চন তাৰ পৰা আহিছে yes or no so তোমালোকে প্ৰায়োৰিটাইজ কৰা তোমালোকে সোৱা আজি যেনেকে মই যদি ধৰো আজি ইন্টাৰনেশনাল ৰিলেশনছৰ নিচিনা সাবজেক্ট আমি বেলেগকে প্ৰিলিমছৰ কাৰণে নপঢ়ো হেতু আমি কাৰেন্ট এফেয়াৰ্সৰ ভিতৰতে আমি এটো ইনক্লুড কৰো or for that matter আজি যদি মই environment and ecology okay মই যদি আজি environment and ecology এসপেক্টৰ পৰা যদি চাও মই আজি এটো জিওগ্ৰাফিৰ কোৰ সাবজেক্টৰ লগত মই আজি মাৰ্জ কৰিব ট্ৰাই কৰিম মই আজি similarly আজি art culture architecture ঠিক আছে আজি মই art culture architecture যোনটো সেকশন হয় এটো মই আজি কোৰ সাবজেক্ট ঠিক আছে আমাৰ UPSC দিয়াছা APSC দিয়াছা doesn't matter কোৰ সাবজেক্ট আলটিমেটলি পাঁচটাই আছে আমাৰ বাকি বিলাক যিকিটা সাবজেক্ট হয় হেতু আমি এই সাবজেক্ট বিলাকৰ লগত আমি কোৰিলেট কৰিব লাগিব এটো সো আজি এনভায়ৰনমেন্ট আজি সাপোজ ইকোলজি আজি মই কাৰ লগত পঢ়িম আজি মই জিওগ্ৰাফি লগত মাৰ্জ কৰিব চাম আৰ্ট কালচাৰ আৰ্কিটেকচাৰ এটো যোনটো সেকশন হয় আজি মই এনশিয়েন্ট আৰু মেডিভেল হিষ্ট্ৰি লগত মই আজি মাৰ্জ কৰিব চাম দিস ইজ দ্য স্মাৰ্টাৰ ৱে টু ডু থিংস সো এতিয়া সিমিলাৰলি এতিয়া ইয়াত যদি মই চাও ইয়াত মই দেখিছো লাষ্ট ইয়াৰ আমাৰ ঠিক আছে Assam specific questions yet sob ase current affairs history geography sob ase ete thik ase current affairs science and tech Indian polity jetia ami dekhisu na history so ei bilakor upor jehetu priority beshi hoy moi aji kibata bostu sacrifice koribo lage মই আজি কি স্যাক্রিফাইস কৰিম probably মই আজি ইকোনমিক স্যাক্রিফাইস কৰিম কাৰণ মই দেখিছো that ইয়াতে লাষ্ট ইয়াৰ ইকোনমিক্সৰ পৰা 6টা আহিছে সায়েন্স এন্ড টেকৰ পৰা 5টা আহিছে ঠিক আছে আজি চোৱা সায়েন্স এন্ড টেকৰ কাৰণে আলটিমেটলি আমি এগেইন সায়েন্স এন্ড টেক এনেকুৱাটা সেকশন হয় যোনটো কেটামান স্ট্যাটিক পাৰ্টও আছে আৰু কেটামান কারেন্ট এফেয়ার্স ৰিলেটেডও ইনফ্যাক্ট পাৰ্ট কেটামান আছে আমাৰ ওকে তো সেই কাৰণে কি হয় কেটামান বস্তু যদি দেখিছা
খতম নাই হোৱা ঠিক আছে তো হেগাৰ তুমি টাইমটো জুডিচিয়াছলি তোমালোকে ইকুৱেট কৰিব লাগিব কোনটো সাবজেক্টৰ কাৰণে কিমান সময় দিব পাৰিছা সো প্ৰায়োৰিটাইজ কৰাটো বিৰাট ইম্পৰ্টেণ্ট ইয়াতে ওকে সো প্ৰায়োৰিটাইজ কৰিব লাগিব তোমালোকে নহলে কি হ'ব প্ৰবলেমটো কি হ'ব তোমালোকৰ ওকে গিভ মি আ সেকেন্ড ওকে wait so এতিয়া প্ৰবলেমটো কি হ'ব নহলে তোমালোকৰ সেকশনস বিলাক খতম নহবগে ওকে পিছতকে সেকশনস বিলাক খতম নহব অল ৰাইট ওকে সো প্ৰথমটো হল তোমালোকৰ একে এনালাইজ কৰা সিলেবাসটো এনালাইজ কৰা কোনকেটা বস্তু ইম্পৰ্টেন্ট হয় আৰু প্ৰায়োৰিটাইজ কৰা সো থৰলি এনালাইজ দ্য APSC প্ৰিলিম সিলেবাস মানে তোমালোকে কোনটো সাবজেক্টৰ ওপৰত weightage টো বেছি হয় ভালকে তোমালোকে আইডেন্টিফাই কৰা টপিক সাব টপিকস বিলাক আইডেন্টিফাই কৰা আজি মোৰ সেশনত আজি এই সেশনটোত আমি অকল ডিসকাস কৰিলো ৰিগাৰ্ডিং ইন্ডিয়ান পলিটি হেনেকে আজি হিষ্ট্ৰীৰ কাৰণে কোনকেটা সেকশনস ইম্পৰ্টেন্ট হয় জিওগ্ৰাফিৰ কাৰণে কোনকেটা বস্তু ইম্পৰ্টেন্ট হয় বা আমাৰ কাৰেন্ট এফেয়াৰ্স এৱাৰ্ড সাইজ অফ কাইন্ড মই অসম স্পেসিফিক কাইন্ড অফ সাপোজ এটা অসম ৰত্ন অসম বৈভৱ অসম গৌৰৱ এইবিলাক কোনে পাইছে এইবিলাক সাইজ মানে স্পেসিফিক ডেটস বিলাক সাইজ ইম্পৰ্টেন্ট পাৰ্সনেলিটিজ বিলাক সাইজ এটো বিৰাট ইম্পৰ্টেন্ট হয় ওকে হাগৰিলা বাইদেউ কিয় বুলি ক মানে কি বুলি ক কোনটো প্ৰাইজ পাইছে আজি অসমৰ পৰা জ্ঞানপীঠ এৱাৰ্ড কোনে পাইছে কোনটো নভেলৰ কাৰণে পাইছে এইবিলাক ফেমাস পাৰ্সনেলিটিজ প্ৰাইজেস awards international awards আৰু যদি মই ইয়াত এড কৰো ইম্পৰ্টেন্ট ডেটস বিলাক সাইজ তোমালোকে আজি কোনটো ডেটত কোনটো দিৱস আমি সেলিব্ৰেট কৰো সতিহাদিনী দিৱস আমি কেতিয়া সেলিব্ৰেট কৰো কিয় সেলিব্ৰেট কৰো ঠিক আছে সো আজি আমি লাচিত দিৱস কোনটো এনেকুৱা সেলিব্ৰেট কৰো সো আজি ডেটৰ ওপৰত আজি এটা টেবুলাৰ ফৰ্মেটত আজি এটা কোৱেশ্চনটা আহিব পাৰে নে নাই লাচিত দিৱস সতিহাদিনী দিৱস ঠিক আছে অভিৰুচি দিৱস আৰু সাপোজ ৰাইট সাইডে তোমালোকৰ ডেট বিলাক আহি গল হেতু এটা কোৱেশ্চন হয় টেবুলাৰ ফৰ্মেটত আহিব পৰা কোৱেশ্চন হয় আলটিমেটলি আমি এতিয়া জিমান বিলাক কোৱেশ্চনস ডিল কৰিলো আজি তোমালোকে এই কথাটো দেখিবা যে গুটেকেটা কোৱেশ্চনস আলটিমেটলি বেসিক কনসেপ্টৰ তোমালোকৰ ক্লিয়াৰিটি থাকিব লাগিব তোমালোকৰ কথাটো বুজি পাইছা বস্তুটো তো হেনেকে আজি যেনেকে আমি পলিটি কাৰণে কৰিলো বাকি বিলাক সাবজেক্টৰ কাৰণে কৰা identify high yielding topics মানে high yielding topics মানে কোনকেটা টপিকসৰ ওপৰত বেছি ফোকাস দিয়ে APSC next prioritize subjects and topics কেটামান সাবজেক্ট টু prioritize কৰিব লাগিব আজি অসম হিষ্ট্ৰি তুমি prioritize কৰিবই লাগিব আজি পলিটি আজি তোমালোকে হিষ্ট্ৰি ইন্ডিয়ান হিষ্ট্ৰি prioritize কৰিবই লাগিব পলিটি prioritize কৰিব লাগিব as compared to economics as compared to probably international relations as compared to probably science and tech মানে উপায় নাই মানে কেতিয়াবা মানে কি হয় ডাঙৰ বস্তু এটা তোমালোকে এচিভ কৰিবলৈ কাৰণে কেটামান অলপ তোমালোকে হেৰি কৰিব লাগিব মানে তোমালোকে প্ৰায়োৰিটাইজ কৰিব লাগিব দুটাই প্ৰবাবলি একেলগে নিব নোৱাৰিবা কথা বুজি পাইছা সো নেক্সট সো সিলেবাস এনালাইসিস আৰু প্ৰায়োৰিটাইজেশন নেক্সট এফেক্টিভ ষ্টাডি প্ল্যান তোমালোকৰ ষ্টাডি প্ল্যানটো প্লিজ ভালকে বনাই লো এতিয়াও দুমাহ আছে এই দুমাহটো তোমালোকে কেনেকে ইউটিলাইজ কৰা আৰু হেতু কাৰণে তোমালোকে আজিৰ দিনটো বা অহাকালি দিনটো তোমালোকে কোনটো সময়ত কি কৰিবা একদম স্পেসিফিকলি তোমালোকে নিজৰ শেডিউল এখন নিজৰ ৰুটিন এখন প্লিজ বনাই লোৱা মই শিওর তোমালোকৰ মোস্ট অফ ইউ তোমালোকৰ এতিয়া এটা ৰুটিন এটা ফলো কৰি আছা ইয়াত কিন্তু মনত ৰাখিবা দ্যাট এই স্লিপ সাইকেলটো মেইনটেইন কৰা হা তোমালোকৰ স্লিপ সাইকেল মই ইয়াতে একদম স্পেসিফিক্যালি মই ইয়াতে কৈ দিছো স্লিপ সাইকেল তোমালোকৰ মেনেজ কৰা ৰাতি বেছি দেৰি ৰাতি উঠি ৰাতিপুৱা বহুত দেৰিলৈকে উঠাটো একো ভাল কথা নহয় কিন্তু এনেকুৱা হলে তোমালোকৰ পৰীক্ষাও বেয়া হৈ যোৱা চান্স থাকে আৰু এটো এটা মোৰ বহুত ভাল চিনাকি ঠিক আছে ভাল চিনাকি she cleared UPSC later on UPSC clear কৰিলে তাই প্ৰথম UPSC টো বেয়া হেকানে হৈছিলে because she used to have the habit of studying late till night and waking up late in the morning তো তোমালোকৰ পৰীক্ষা কেটা বজাৰ পৰা ষ্টাৰ্ট হৈ বুলি ভাবিছা 9টা বজাৰ পৰা ষ্টাৰ্ট হয় তোমালোকৰ মানে তোমালোকে ঘৰৰ পৰা ওলাব লাগিব ঘৰৰ পৰা মানে ঘৰত উঠিব লাগিব মিনিমাম 6টা বজাত তোমালোকে ফ্ৰেশ হৈ গা চা ধুই চোৱা আজি যদি তোমালোকৰ এই প্ৰেক্টিস যদি আছে বহুত ৰাতিলৈকে পঢ়ি থাকা কিন্তু ৰাতিপুৱা বহুত দেৰিকে উঠা তোমালোকৰ পৰীক্ষা বেয়া হৈ যোৱা চান্স থাকে তোমালোকৰ do you know why because তোমালোকৰ মানে বডি ক্লকটো যোনটো থাকে আমাৰ বডি এলাৰ্ম এটা যোনটো থাকে বডি ক্লকটো যোনটো থাকে সো তোমালোকৰ ব্ৰেইনটো ফাংশনিং কৰে হেনেকে সো তোমালোকৰ ব্ৰেইনটো ফাংশন কৰিব লাগিব পাৰফেক্টলি with 110% মানে এফিশিয়েন্সি by 8:30 by 9 o'clock কাৰণ 9টা বজাৰ পৰা তোমালোকৰ পৰীক্ষা ষ্টাৰ্ট হ'ব
সেই স্লিপ চাইকেলটো মেনেজ কৰাটো বিৰাট ইম্পৰ্টেণ্ট হয় আৰু স্লিপ চাইকেল এদিনত দুদিনত চেঞ্জ নহয় কিন্তু ইট টেক্স এৰাউণ্ড 20-25 ডেজ এমাহ এটা লাগি যায় চ' এতিয়ালৈকে যদি তোমালোকে একদম লেট নাইট 2-3টালৈকে পঢ়া কিন্তু তোমালোকে একদম 11টা বজাত শুই উঠিছা সেইটো লাহেকে চেঞ্জ কৰিবলৈ হৈছে তোমালোকৰ এতিয়ালৈকে যিমান যি কৰিলা কিন্তু এতিয়াৰ পৰা স্লিপ চাইকেল চেঞ্জ কৰা তোমালোকৰ পৰীক্ষা বেয়া হৈ যায় জানা নাই your examination becomes a disaster for this মনত ৰাখিবা এটো সৰু বস্তু হয় ইম্পৰ্টেন্ট হয় কিন্তু সো কাৰণ তোমালোকে যদি 11টা বজাত যদি হোৱা প্ৰেক্টিসটো আছে বা 11টা বজাত শুই উঠা যদি স্বভাৱটো আছে তোমালোকৰ পৰীক্ষা হলত ব্ৰেইনে কামে নিদিব তোমালোকৰ because your body is not used to it okay so I was saying that তোমালোকৰ ৰুটিন এখন বনোৱা এফেক্টিভ ৰিয়েলিস্টিক এটা ষ্টাডি প্ল্যান এটা বনোৱা ৰিয়েলিস্টিক ষ্টাডি প্ল্যান আৰু মই এই কথাটো সদায় সাজেষ্ট কৰো মই সদায় কওঁ এটো কথা ৰুটিন বনোৱাটো সিম্পল হয় ফাৰ্স্ট হাফ সেকেন্ড হাফ লৈ লোৱা তোমালোকে ফাৰ্স্ট হাফ সেকেন্ড হাফ দাদা এটো 12টা বজা বুলি ধৰি লোৱা ঠিক আছে সো তোমালোকে ফাৰ্স্ট হাফত সাপোজ তোমালোকে 3 ঘন্টা 3-4 আৱাৰ্স মিলাইছা ঠিক আছে ইয়া তোমালোকে 4 ঘন্টা মান মিলাইছা সেকেন্ড হাফত 4 ঘন্টা মিলাইছা মুঠতে টোটাল মিনিমাম যদি 8 আৱাৰ্স কে যদি যায় 7 আৱাৰ্স হলেও একো প্ৰবলেম নাই 7 আৱাৰ্স ধৰি লৈছো মই সো তোমালোকে 12টা বজা ৰাতিপুৱা 12টা বজা আগৰলৈকে যদি 3 ঘন্টা তা যদি মিলাব পাৰিছা আৰু তাৰসতে পিছবেলা তাৰসতে 12টা বজাৰ পিছবেলা মানে যদি সেকেন্ড হাফত যদি 4 ঘন্টা 5 ঘন্টা যদি মিলাব পাৰিছা কেনেকে মিলাইছা দ্যাট ইজ your credit এইটো তোমালোকৰ ক্ৰেডিট হয় কাৰণ মই তোমালোকৰ কাৰণে এটা ৰুটিন বনাই দিব নোৱাৰো কাৰণ মই এক্স্যাক্টলি নেজানো যে তোমালোকৰ এতিয়া লাইফৰ শেডিউলটো কেনেকুৱা হয় তুমি কোনটো সময়ত বাহিৰ ওলাই যোৱা কোনটো সময়ত সাপোজ কেজন মানে জিম যায় জিম যোৱাটো ভাল বস্তু বাৰু ঠিক আছে এক্সাৰসাইজ কৰাটো বেয়া বস্তু নহয় জিম যায় ঠিক আছে চাকৰি লৈ ওলাই যায় সো কোনটো সময়ত তোমালোকে ভাত খোৱা কোনটো সময়ত তোমালোকে ৰেষ্ট কৰা হেতু মই নেজানো বাট তোমালোকে একটা সিম্পল এনেকুৱা হল মানে তোমালোকৰ ৰুটিনটো হল ফাৰ্স্ট হাফ সেকেন্ড হাফ ডিভাইড কৰিবা 4 আৱাৰ্স যদি কৰিব পাৰা পাৰফেক্ট 4 আৱাৰ্স এটা স্ট্ৰাকচাৰ্ড এপ্ৰোচ এটা লোৱা next prioritize revision revise কৰিবলৈ নেপাহৰিবা তোমালোকে always revise যদি তোমালোকে revise নকৰা everything eventually becomes meaningless হসা কৈছো আজি তোমালোকে বহুত বস্তু পঢ়িছা সাপোজ আজি বহুত নতুন বস্তু পঢ়িছা তোমাৰ আজি দিনটো মনতো থাকিলে কিন্তু যদি তুমি ৰিভাইজ নকৰা দুদিনৰ ভিতৰত পাহৰি যাব তোমালোকে ওকে সো এইটো এটা সিম্পল এটা ষ্টাডি প্ল্যান হয় ঠিক আছে এইটো এটা সিম্পল ষ্টাডি প্ল্যান হয় তোমালোকে চাই ল'ব পাৰা জিএছৰ কাৰণে ঠিক আছে জিএছৰ কাৰণে টোটাল 6 ঘন্টা দিব পাৰা তোমালোকে ঠিক আছে জেনাৰেল ষ্টাডিজৰ কাৰণে মানে টোটাল 6 ঘন্টা আৰু কোৰ সাবজেক্ট 3 ঘন্টা কোৰ সাবজেক্ট মানে কি হয় মই যে কলো পলিটি হিষ্ট্ৰি ইকনমিক্স জিওগ্ৰাফি আৰু সাপোজ কাৰেন্ট এফেয়াৰ্স বুলি মই ধৰি লৈছো ইয়াতে ঠিক আছে কোৰ সাবজেক্ট এটা লৈ লোৱা কোৰ সাবজেক্ট আগবেলা হেকাৰণে মই এই শেডিউলখন ৰুটিনখন বনাই আনিছো এনেকে এইটো যে ফলো কৰিব লাগিব বুলি এইটো এক্স্যাক্টলি ফলো কৰিব লাগে বুলি কোনো কথা নাই ইটস আপ টু ইউ বাট এইটো এফেক্টিভ হয় 3 ঘন্টা মৰ্নিং এটা কোৰ সাবজেক্ট পঢ়া সেকেন্ড হাফ বেলেগ এটা কোৰ সাবজেক্ট পঢ়া কারেন্ট এফেয়ার্স ঠিক আছে কারেন্ট এফেয়ার্স তুমি 2 ঘন্টা নালাগে কারেন্ট এফেয়ার্স তুমি 1 ঘন্টা দিয়া ওকে 1 ঘন্টা তোমালকে কারেন্ট এফেয়ার্সৰ কাৰণে দিয়া সি সেট ৰাতি হোৱাৰ আগত তোমালকে কৰিব পাৰা ঠিক আছে ৰাতি হোৱাৰ আগে কৰিব পাৰা তোমালকে সি সেট পেপাৰ 2 ৰ কাৰণে 1 ঘন্টা দিব পাৰা তোমালকে ঠিক আছে ওকে ৰিভিজনৰ কাৰণে 1 ঘন্টা ৰিভিজনৰ কাৰণে তোমালকে এইটো আধা ঘন্টাও থব পাৰা 1 ঘন্টাও থব পাৰা ইয়াতকৈ যদি বেছি দিব পাৰিছা সেইটো তোমালোকৰ ওপৰত কথা হয় মই তোমাৰ 10-12 আৱাৰ্সৰ এটা শেডিউল বনাই লৈ আনিছো 10-12 আৱাৰ্সৰ এটা শেডিউল বনাই লৈ আনিছো তোমালোকে এইটো কমাব পাৰা এই 3 আৱাৰ্স যোনটো আছে 2.5 আৱাৰ্স এইটো 1 ঘন্টা যেনেকে কমালো এইটো 1 আৱাৰ half an hour 45 minutes তোমালোকৰ ওপৰত হয় এইটো তাৰপিছত এই যোৱা মক টেষ্ট ঠিক আছে মই এইটো ক্লাৰিটি এটা মই তোমালোকক দি দিছো মক টেষ্ট দিয়া বেষ্ট টাইম কোনটো হয় জানা নাই মক টেষ্ট দিয়া বেষ্ট টাইমটো কোনটো হয় মক টেষ্ট দিয়া বেষ্ট টাইমটো হ'ল পৰীক্ষাৰ 15-20 দিনৰ আগে that is the best time আৰু প্লিজ মই personally তোমালোকক এই কথাটো কৈছো not as an educator today or like not as someone who has been teaching you or like who have taught you in your class but moi etu as a well wisher moi tumalokok koi asu never underestimate the importance of mock test tumaloke noy ketiao underestimate nokoriba it is a very very important and integral part of the entire preparation ঠিক আছে mock test বুলি আমি যোনটো কওঁ সোৱা
আজি তোমালোকে মক টেষ্ট যেতিয়া দিব গৈছা I do not care that তোমালোকে আজি 0 পাইছা বা তোমালোকে আজি -100 পাইছা -200 পাইছা I do not care but মক টেষ্ট এটা যেতিয়া দিব যোৱা নহয় তোমালোকৰ hand eye coordination to hand eye brain coordination to যোনটো হয় তোমালোকৰ বহুত বেটাৰ হয় তো সো তোমালোকে যদি মক টেষ্ট দি পোৱা নাই নহয় আজি probably মই আজি তোমালোকক যোনটো কথা বুজাব ট্ৰাই কৰি আছো এটো probably বুজি নাপাবা সো হে কাৰণে তোমালোকে মক টেষ্টটো দিয়া তেতিয়া এটা চেঞ্জ এটা দেখা পাবা তোমালোকে এটা এক্সামিনেশন এনভায়ৰনমেন্ট এটাটো পাবাই বা এটা ফিল এটাটো পাবাই তো হ্যান্ড ব্ৰেইন আই ঠিক আছে হ্যান্ড ব্ৰেইন আৰু আই কোঅৰ্ডিনেশনটো যোনটো হয় ইট বিকামস মাচ বেটাৰ আৰু হেতু অকল মক টেষ্টৰ পাই আহে সিলি মিস্টেকস বুলি যে কও আমি সিলি মিস্টেকসৰ লগত ডিল কৰা এটাই উপায় আছে মক টেষ্ট ইয়াত তোমালোকে লাজ কৰিবলৈ একো নাই তোমালোকে যদি আজি 5 পাইছা 2 পাইছা মাইনাসত পাইছা 0 পাইছা ইট ডাজন্ট ম্যাটাৰ বাট মক টেষ্ট দিয়া যোনটো এক্সপেৰিয়েন্স হয় হেইটো কিন্তু হসাকে ফিল কৰিব লাগে তোমালোকে সো ডু নট আন্ডাৰএস্টিমেট ঠিক আছে অৰ ডু নট লুক ডাউন আপন দ্য ইম্পৰ্টেন্স অফ মক টেষ্ট very very important mock test কাৰণে সময় ৰাখিব লাগিব তোমালোকে আৰু লাইক আই সেড mock test দিয়া বেস্ট সময়টো mock test দিয়া বেস্ট টাইমটো হল 15-20 days before your exam okay 15-20 days before your exam all right so conceptual clarity ekdom fundamentals basic ঠিক আছে তোমালোকৰ basic fundamentals basic concepts বিলাক ঠিক কৰা basic concepts বিলাক ঠিক কৰা ডাঙৰ বস্তু বুজাৰ আগত ঠিক আছে তোমালোকৰ কনসেপ্ট হৰু বস্তু সদায় মইটো কওঁ xyz হিকাৰ আগত abcs বিলাক ক্লিয়াৰ কৰা okay 98 99 100 পঢ়াৰ আগতে 1 2 3 বিলাক ক্লিয়াৰ কৰা তোমালোকৰ okay basic concepts আৰু তোমালোকৰ হে foundational clarity যিকেটা আছে ঠিক আছে এইবিলাক গুটেকেটা ঠিক কৰা তোমালোকে okay revise কৰা তোমালোকে regularly revise কৰা তোমালোকে multiple resources use কৰিব পাৰা তোমালোকে no problem multiple resources মানে তোমালোকৰ নিজৰ টেক্সটবুক থাকিব অনলাইন resources থাকিব কোচিং materials বিলাক থাকিব তোমালোকে গুটে বিলাক এড কৰিব পাৰা ঠিক আছে no problem whatsoever multiple resources বিলাক ফলো কৰাটো বেয়া কথা নহয় it's a good thing তে তোমালোকৰ আন্ডাৰষ্টেণ্ডিং টো তোমালোকৰ নলেজ টো holistic হয় okay take detailed notes তোমালোকে লিখি পঢ়িব ট্ৰাই কৰা ঠিক আছে কিতাপ এখন পঢ়িছা বা সাপোজ তোমালোকৰ কিতাপখনৰ সাইডে যদি কিবাটা লিখি যাব পাৰিছা নহয় ইটস পাৰফেক্ট ফৰ ইউ বা তোমালোকে নিজে এটা যদি নোট লিখি গৈছা লিখি পঢ়াটো বিৰাট ভাল হয় আমি যেতিয়া লিখি পঢ়ো এগেইন এটো আমাৰ বেছি মেমৰাইজ আমাৰ বেছি মেমৰিত থাকে এটো বেছি সময় আমাৰ মগজত থাকে এটো ওকে অলৰাইট take detailed notes eto ola bhalke loba stay updated with current affairs of course current affairs has always been an important part of any competitive exams especially civil services exams ঠিক আছে okay tumalokor eta ঠিক আছে assam tribune kon follow kora problem ekku nai assam tribune prelims or karone koisu assam tribune kon follow kora no problem mains or karone I personally like Indian Express Hindu ba Indian Express but I like more Indian Express that জিবিলাক আৰ্টিকেলস বিলাক আহে আমাৰ আনসাৰ ৰাইটিংৰ কাৰণে বিৰাট মানে ভাল হেল্প কৰে ঠিক আছে ইন্ডিয়ান এক্সপ্ৰেছৰ জিবিলাক আৰ্টিকেলস বিলাক আহে বা জিবিলাক তোমালোকৰ এডিটোৰিয়েলস বিলাক আহে ইটস গুড ফৰ both Hindu as well as Indian Express ঠিক আছে এটো মানে দুটা ফলো কৰিব পাৰা বা এটা ফলো কৰিব পাৰা ইটস আপ টু ইউ মেইনছৰ কাৰণে বাট ফৰ প্ৰিলিমছ পাৰস্পেক্টিভ Assam Tribune should do read newspapers magazine APSC syllabus মতে চাই যাবা ঠিক আছে সাপোজ তুমি আজি নিউজপেপাৰ এখন পঢ়ি আছা আজি তোমালোকে দেখিছা regarding a step taken by the government of Assam সাপোজ আজি আমাৰ অসম বিধানসভাত কিবাটা বিলটা পাস হ'ল বা অসম চৰকাৰে আই সাপোজ কিবাটা নতুন স্কিম এটা ইমপ্লিমেন্ট কৰিছে এইটো এটা ইম্পৰ্টেন্ট বস্তু হৈ গ'ল তোমালোকৰ কাৰণে এইবিলাক লিখি যাবা কোডবা মেইনটেইন কৰি যাবা হেতু বস্তু ওকে কাৰেন্ট এফেয়াৰ্স বিলাক চাই যাবা অলৰাইট okay so one stop solution again so this is a one stop solution for complete syllabus for Indian polity jodi tumaloko kitab potro lage tumalake again you can contact here and the last one this is the last one for today and the last one so ami ki koilu etia pasta 5 step strategy hoy syllabus khon sabo lagibo prioritize koribo lagibo ami topics bilak effective study plan eta banabo lagibo ami bhalke thik ase study etu eta moi eta study plan ta banai loinsu hours bilak তোমালোকৰ লাইফৰ মতে তোমালোকৰ জিটো মানে তোমালোকৰ যে লাইফ হয় হেতু পট আপ ডাউন হ'ব পাৰে প্ৰবলেম একো নাই ইয়াতে বাট ইউ ক্যান ফলো দিস পাৰ্টিকুলাৰ শেডিউলিং অর রুটিন নেক্সট হল আমাৰ কনসেপ্ট ক্লাৰিটি
আমাৰ বেসিক ফাউন্ডেশন বিলাক বেসিক্স বিলাক স্ট্ৰং কৰা বেসিক্যালি বেসিক্স বিলাক okay next hol stay updated with current affairs and the last one is practice mock test okay মই আকু কৈছো mock test is very important perfect time for mock test is 15-20 days before your exam এতিয়া পঢ়া তোমালকে এতিয়া পঢ়া 15-20 দিন যেতিয়া আছে পৰীক্ষালৈ একদম ধাৰা ধাৰি তোমালকে mock test দিয়া স্পিডো ভাল হ'ব আৰু তোমালোকৰ হে প্ৰ্যাকটিসটো আহি যাব তোমালোকৰ okay all right these are additional tips এই additional tips বিলাক important হয় নিজৰ হেলথৰ কেয়াৰ ৰাখা very important আৰু ভাল খানা খোৱা এক্সাৰসাইজ কৰিবা ঠিক আছে এক্সাৰসাইজ কৰিবা যোগাও কৰিব পাৰা ফ্ৰী হেণ্ড কৰিব পাৰা ঠিক আছে অলপ ফিট থাকা ঠিক আছে সমাজত মনত ৰাখিবা সমাজত ঠিক আছে আমাৰ সোসাইটিত এজন ফিট মানুহক হসাকে মানুহে বেছি সম্মান কৰে কিন্তু সদায় মনত ৰাখিবা আজি মই এটা কথা এটা কৈছো তুমিও এজন পুলিশ অফিচাৰ হয় আৰু বেলেগ এজন সাপোজ তোমাৰ লগত থকা এজনো পুলিশ অফিচাৰ হয় এটা এজন পুলিশ অফিচাৰ সাপোজ তুমি মই সাপোজ কৈছো তুমি একদম ক্ষীণ মিন একদম মানে বেমাৰী টাইপ এনেকে সদায় থাকা আৰু বেলেগ এজন একদম মানে ফিট ফাট এনেকা থাকে সমাজে হে ফিট ফাট থকা মানুহটোকে বেছি সম্মান কৰিব আৰু ৰিমেম্বাৰ হেল্থ ইজ ৱেলথ তোমাৰ আজি হেল্থ যদি ভাল থাকে তোমালোকৰ জীৱনত সব ভাল হ'ব সো নিজৰ বডিটো নিজৰ হেল্থৰ খেয়াল ৰাখা sleep cycle please get মানে তোমালোকৰ sleep cycle to maintain কৰিবা সৰু বস্তু হয় but ইয়াৰ effects বিলাক বিৰাট ইম্পৰ্টেন্ট মানে বিৰাট ইন্টেন্স হয় ইয়াৰ effects বিলাক okay stay positive and motivated একদম মাইন্ড টু পজিটিভ ৰাখা আৰু নিজকে সেলফ মোটিভেট কৰা সোৱা তোমালোকৰ এই 21st century নহয় তোমালোকৰ মা পাপাইটো বাৰু মোটিভেট কৰিবই বাট তোমালোকে বাদ চাই নাথাকিবা যে তোমালোকৰ আজি সাপোজ তোমালোকৰ বয়ফ্ৰেন্ড হক গাৰ্লফ্ৰেন্ড হক ঠিক আছে তাহাঁতি মোটিভেট কৰিব লাগে বুলি হে মেন্টালিটিত নাথাকিবা আজি তোমালোকে মানে ঠিক আছে আৰু যদি পাৰা নহয় এইবিলাকৰ পৰা অলপ দূৰতে থাকে এতিয়াৰ কাৰণে ঠিক আছে ফোকাস টু ওয়ান লাইন ওকে ইউনিডাইৰেকশনাল ফোকাস এটা আনা মোটিভেশন তো কেতিয়া লুকৰ পৰা পাব লাগে বুলি হেনেকে নাথাকিবা ওকে সেলফ মোটিভেট কৰা তুমি নিজে নিজৰ লগত কথা পাতা তুমি নিজে নিজক মোটিভেট কৰি ৰাখা ওকে সেলফ মোটিভেটেড হৈ থাকা নেগেটিভ মানুহ আৰু নেগেটিভ থটছৰ পৰা অলপমান দূৰতে থাকা ঠিক আছে মানে লাইক আই সেড এইবিলাক পৰীক্ষাত স্যাক্ৰিফাইস বহুত দিব লাগে ঠিক আছে স্যাক্ৰিফাইসেস লাগে ঠিক আছে অলপ দিনৰ কাৰণে ঠিক আছে তোমালোকৰ জি আছে তোমালোকৰ প্ৰেয়সী ওকে প্ৰেয়সী ঠিক আছে তোমালোকৰ ফ্ৰেণ্ডশিপ এইবিলাক অলপমান এটা গ্যাপ এটা দিব পাৰা এতিয়া ঠিক আছে প্ৰবলেম একো নাই অলপমানটো স্যাক্ৰিফাইস কৰিব লাগিব তোমালোকে ওকে have short term goals and accomplish them short term goals বিলাক ফিক্স কৰা suppose short term goals মানে কেনেকুৱা হয় আজি মই নিজে ডিসাইড কৰিলো মই পৰীক্ষা দিব গৈ আছো আজি মই নিজে ডিসাইড কৰিলো that আজি অহা কালিলৈকে মই আজি এনেকে ডিসাইড কৰিলো অহা কালিলৈকে সুহুংমুঙৰ এডমিনিষ্ট্ৰেচনত কোন কেটা ইম্পৰ্টেন্ট এডমিনিষ্ট্ৰেটিভ ষ্টেপ লৈছিলে বা সুহুংমুঙৰ পিৰিয়ডত আমাৰ অসমত কোন কেটা ষ্টেপস লৈছিলে বা কোন কেটা ইভেন্টস হৈছিলে এইবিলাক মই ভালকে পঢ়িম ভালকে লিখি ভালকে মই একদম শিকি লম বা সাপোজ মই আমি অসম হিষ্ট্ৰি প্ৰাইমাৰীলি ঠিক আছে অসম হিষ্ট্ৰি প্ৰাইমাৰীলি আমি তিনটা ভাগত ভাগ কৰো হয় না সুকাভা তাৰপিছতে তোমালোকৰ সুহুংমুঙৰ সময়ত আৰু তাৰপিছতে ইপিনে হৈ গল আমাৰ প্ৰতাপ সিংহৰ সময়ত ঠিক আছে সো মই আজি এটা এইম এটা ললো দ্যাট মই অহাকালি লকে এই তিনিজন যোনবিলাক মানে তিনটা যোনটো পিৰিয়ড হয় এই গুটি কেটা বস্তু ভালকে পঢ়ি লও তো এই গোলটো এটা ৰিয়েলিস্টিক গোল হয় আৰু এটা সৰু গোল হয় তো মই হেনেকে সৰু ৰিয়েলিস্টিক গোলস মানে তোমালকে বনোৱা বা সাপোজ আজি মই এনেকুৱা ধৰিলো দ্যাট আজি মই শেডিউলস অফ দা কনস্টিটিউশন অফ ইন্ডিয়া আজি ৰাতি মই 3 ঘণ্টা পঢ়িম আজি মই শেডিউলস অফ দা কনস্টিটিউশন অফ ইন্ডিয়া গুটেবিলাক বস্তু মই ভালকে চাই খতম কৰিম হেনেকুৱা গোলস মেইনটেইন কৰা আৰু এটো আজি অকল পলিটিৰ কাৰণে নহয় সব সাবজেক্টৰ কাৰণে তোমালকে মেনেজ কৰিব পাৰা ওকে অল ৰাইট দেন if you have any doubts you can ask me your doubts you can ask me your queries else we are done for today I hope you had a very good session I hope I was able to help you in some way or the other okay and I will see you tomorrow I okay to kali eta session ta ase tumalokor these are special session mane these are special sessions okay amar eketa azir session to oha kali session to jodo these are some very special sessions which has been
which has been taken for all of you. Jodi kiba doubt ase hudibo para, and else I will see you in the next class tomorrow. Okay, all right then. If you do not have any doubts, I'll see you tomorrow in the next session. Okay, all right then. Thank you so much. All the best to you. Look after yourself, study well, and I will see you tomorrow. Okay, have a great evening ahead, all of you. Thank you so much. Thank you.